2001 চনৰ সংসদ ভৱন আক্ৰমণ তাৰ পাছত 26/11 তাজ আৰু CST টাৰ্মিনেল আক্ৰমণ 2019 পুলৱামাৰ আক্ৰমণ এই বৰ্ষৰে 22 এপ্ৰিলৰ পেহেলগাম এটেক আৰু এইবাৰ ভাৰতবৰ্ষৰ হৃদপিণ্ডত প্ৰতিগৰাকী ভাৰতীয়ৰ হৃদপিণ্ডত নতুন দিল্লীত এটা মুকলি আক্ৰমণ এটা কমন প্যাটাৰ্নৰ মাজেৰে বাৰে বাৰে ভাৰতবৰ্ষক আক্ৰমণ কৰি থকা হৈছে বাৰে বাৰে ভাৰতৰ অভ্যন্তৰীণ নিৰাপত্তাক চ্যালেঞ্জ কৰি থকা হৈছে প্ৰত্যাহ্বান জনাই থকা হৈছে বাৰে বাৰে কেতিয়াবা সুইসাইড বম্বাৰ কেতিয়াবা হাতত বন্দুক লৈ নিজেই সন্ত্ৰাসবাদী সোমাই আহে কেতিয়াবা সীমাৰ সিপাৰৰ পৰা আহে কেতিয়াবা দেশৰ ভিতৰতে থাকি ভাৰত বিৰোধী ষড়যন্ত্ৰ কৰি থাকে দিল্লীত কোনে বিস্ফোৰণ ঘটালে পাকিস্তান জৈশ মোহাম্মদ লস্কৰী তৈবা হিজবুল মুজাহিদ্দিন আল কায়দা কোনে সৰকাৰৰ হাতত এতিয়ালৈকে নিশ্চিত উত্তৰ নাই দিব পৰা নাই লিংক বহুত আছে ফৰিদাবাদ মডিউল জৈশ মোহাম্মদৰ তৎপৰতা তাৰ পাছত দিল্লী ব্লাষ্ট কোনো লিংক নাই নেকি যদি আছে তেতিয়াহলে জৈশৰ যি পৃষ্ঠপোষক দেশ পাকিস্তান পোনপটীয়াকৈ পাকিস্তান দোষী নহয় জানো সেই শব্দবিলাক মুখেৰে ওলোৱা নাই এইবাৰৰ এই হোৱাইট কলাৰ বা এই হোৱাইট কোট টেৰৰে বহু প্ৰশ্নৰ উদ্ৰেক ঘটাইছে সন্ত্ৰাসবাদৰ শিক্ষাৰ সৈতে যে কোনো সম্পৰ্ক নাই সেই কথা এইবাৰ এই হোৱাইট কোট টেৰৰে স্পষ্ট কৰি দিলে সমগ্ৰ বিশ্ববাসীৰ আগত শত্ৰু ৰাষ্ট্ৰবাদী দিলো দেশৰ ভিতৰত থকা বহুতেই যে ভাৰতবৰ্ষক ঘৃণা কৰে সেই কথা পুনৰবাৰ প্ৰতীয়মান আৰু তাৰ পাছত আপুনি শত্ৰুৰ আক্ৰমণ কেনেকৈ ৰুব কিন্তু আক্ৰমণ কেৱল পশ্চিমৰ পৰাই হোৱা নাই পূবতো একাংশই খোপনি পুতি আছে এওঁলোকৰ টাৰ্গেট হৈছে শিলিগুৰি কৰিডৰ বা যাক আমি চিকেন নেক বুলি কওঁ শেহতীয়াকৈ যদি গতিবিধিবিলাক আপোনালোকে মন কৰিছে বাংলাদেশ পাকিস্তানৰ কাষ চাপিছে ইউনুছ চৰকাৰে পাকিস্তানৰ পৰা প্ৰতিৰক্ষা সহযোগিতা বিচাৰিছে পাকিস্তান চীনৰে মিলিছে সঘন আলোচনা হৈছে আৰু কোনেও গম নোপোৱাকৈ হয়তো এটা ৰিং প্ৰস্তুত হৈছে ইয়াৰ মাজতে অসমৰ মুখ্যমন্ত্ৰীয়ে ক'লে দিল্লীৰ নিচিনা অসমতো হ'ব পাৰে হলে ইয়াতকৈ ভয়ংকৰ হ'ব আৰু মুখ্যমন্ত্ৰীয়ে এইটো সংবাদ মাধ্যমৰ আগত অফিচিয়েল ষ্টেটমেণ্ট হিচাপে কৈছে অনুমান কৰিব পাৰি যে অসমৰ বিৰুদ্ধে এটা চক্ৰান্ত সাজু হৈ আছে ইয়াৰ লগত এটা কেনেকৈ যুঁজিব ৰাজ্য চৰকাৰ হওক বা কেন্দ্ৰীয় চৰকাৰেই হওক এই এলিমেণ্টবিলাকৰ সৈতে কি ধৰণে টেকেল কৰা যায় অসম কিমান স্পৰ্শকাতৰ বা সেনসিটিভ জোনত আছে আজিৰ তাৰিখত বাৰম্বাৰ কৈ থকা হৈছে যে চিকেন নেক ইজ দি সেফেষ্ট কৰিডৰ মই আজি পঢ়িছিলোঁ ভাৰতীয় সেনাৰ তৰফৰ পৰা এই কথা জনোৱা হৈছে যে চিকেন নেক ইজ দি সেফেষ্ট কৰিডৰ তাতে যিমানখিনি সামৰিক শক্তি আছে কোনেও ভাৰতবৰ্ষৰ ভিতৰত প্ৰৱেশ কৰাৰ সাহস নকৰে কিন্তু তাৰ মাজৰ প্ৰশ্ন উত্থাপিত হয় সঁচাকৈ অসমৰ প্ৰতি ভাবুকি আছে নেকি এক আৰু দ্বিতীয় কোনোবাই ভাৰতবৰ্ষৰ ভিতৰত আহি আক্ৰমণ কৰে দেশৰ হৃদপিণ্ডত আক্ৰমণ কৰে দেশক ৰক্তৰঞ্জিত কৰে আৰু আনফালে এইখন দেশৰে কোনোবাই সেই ঘটনাক লৈ স্ফূৰ্তি কৰে তেওঁলোকৰ মুখেৰে হাঁহি ওলায় অতি খেদ অতি আক্ষেপেৰে কিছুমান কথা ক'বলগীয়া হৈছে আজি ভাৰতৰ এই অতি স্পৰ্শকাতৰ মুহূৰ্তটোত যদি কাৰোবাৰ বাবে হাঁহি উঠা হৈছে কাৰোবাৰ মুখেৰে হাঁহি ওলাই হৈছে তেতিয়াহ'লে তেওঁলোক সমানেই দোষী যিমান এই সকল দোষী কিছুমান বিষয় অতি সিৰিয়াছ এই বিষয়সমূহক লৈ কোনেও ধেমালি নকৰাই ভাল অন্তত আজিৰ তাৰিখত দিল্লীত যি 13-14 জন লোকৰ মৃত্যু হ'ল তেওঁলোকৰ শৰীৰ ঠান বান হৈ গ'ল তাৰ উত্তৰ কাৰোবাৰ হাতত আছে নেকি কাৰো হাতত নাই একাংশই এই ঘটনাবিলাকক লৈও ধেমালি কৰি আছে
এতিয়াও তেওঁলোকে দুখ ঠেলাঠেলিৰ কাৰবাৰ এটাত নামি আছে ৰক্তৰঞ্জিত হোৱাৰ পাছত চকু পানী বৈ লাভ নাই দুখ ঠেলি লাভ নাই কাৰণ সকলো কথাই ধেমালি নহয় আমাৰ হ্যাশট্যাগটো হৈছে আজি যে দেশৰ হৃদপিণ্ডত জখম টাৰ্গেটত আছে অসম এতিয়া এইটো কিমান দূৰ তথ্য সমৃদ্ধ কিমান দূৰ ৰাজনীতি ইয়াত আছে এইখিনি কথা পাতিব লাগিব আজি আমি সেই কাৰণে কোনো ধৰণৰ ৰাজনৈতিক ডিবেট কৰিবলৈ বিচৰা নাই কেইগৰাকীমান এই বিষয়টোৰ সৈতে তেওঁলোকে গোটেই জীৱন তেওঁলোকে কাম কৰিছে এই বিষয়টোক ভালকৈ জনা পাঁচগৰাকী ব্যক্তিক আমি আমন্ত্ৰণ জনাইছিলোঁ অৱশ্যে এগৰাকীয়ে শেষ মুহূৰ্তত তেখেতে আহিব নোৱাৰো বুলি ক'লে কিন্তু চাৰিগৰাকী আমাৰ সৈতে বৰ্তমানো আছে মই এই মুহূৰ্তত চিনাকি কৰাই দিছোঁ আমাৰ সৈতে বৰ্তমান উপস্থিত আছে উই আৰ প্লিজ টু হেভ টেৰৰিজম আৰু সিকিউৰিটি এনালিষ্ট জয়দীপ শইকীয়া মই শইকীয়া ডাঙৰীয়াক আমাৰ অনুষ্ঠানৰ মাজলৈ স্বাগতম জনাইছোঁ আমাৰ সৈতে বৰ্তমান উপস্থিত আছে অৱসৰপ্ৰাপ্ত ব্ৰিগেডিয়াৰ ৰঞ্জিত বৰঠাকুৰ মই বৰঠাকুৰ ডাঙৰীয়াক স্বাগতম জনাইছোঁ আমাৰ সৈতে আছে অৱসৰপ্ৰাপ্ত কৰ্ণেল ৰাজাক আদিল মই আদিল ডাঙৰীয়াক স্বাগতম জনাইছোঁ তেখেত আমাৰ সৈতে দিল্লীৰ পৰা বেংগলোৰৰ পৰা সংযুক্ত হৈছে আৰু এই মুহূৰ্তত আমাৰ সৈতে আছে জ্যেষ্ঠ সাংবাদিক নৱ ঠাকুৰীয়া মই নৱ ঠাকুৰীয়া ডাঙৰীয়াক স্বাগতম জনাইছোঁ বিষয়টো আৰম্ভ কৰাৰ পূৰ্বে এই গোটেই দিল্লীৰ ঘটনাটো আৰু তাৰ পাছত সেই দিল্লীৰ ঘটনাটো অসমলৈ বিয়পিব নেকি এই সন্দৰ্ভত সাংবাদিকে প্ৰশ্ন সোধোতে মুখ্যমন্ত্ৰীয়ে সংক্ষেপতে কিনো ক'লে অলপমান শুনাই ল'বলৈ বিচাৰিছোঁ আৰম্ভণিত তেওঁলোকে লালকিল্লাটো বম ব্লাষ্ট কৰিছে পেহেলগামতো মানুহক মাৰিছে আৰু জুবিন ক্ষেত্ৰতো তেওঁলোকে চাউল দালি নালাগে বুলি কৈ আছে মানুহবোৰ একেবোৰে য'ত যেনেকৈ পায় তেনেকৈ আমাৰ জাতিটোক খণ্ড বিখণ্ড কৰাৰ কাৰণে প্ৰচেষ্টা কৰি আছে ক'ৰবাত বমেৰে নোৱাৰিলে গুলিৰে ক'ৰবাত গুলিৰে নোৱাৰিলে মাটিৰে ক'ৰবাত মাটিৰে নোৱাৰিলে জুবিন ক্ষেত্ৰত গৈ চাউল দালি নালাগে বুলি আন্দোলন কৰি এখেতসকলে এই গোটেই পৰিৱেশবিলাক ৰচনা কৰি থাকে আৰু এই যিসকলে ছ'চিয়েল মিডিয়াত বম ব্লাষ্টক আদৰণি জনাইছে তেওঁলোকক চৰকাৰে গ্ৰেপ্তাৰ কৰিব তেওঁলোকৰ লিংকবিলাক চাব কাৰোবাৰ যদি লিংক বাংলাদেশৰ লগত পাওঁ বা অসমৰ বাহিৰৰ কোনোবা এনেকুৱা ধৰণৰ ব্যক্তিৰ লগত পাওঁ তেতিয়াহ'লেতো আমি আৰু টাফ একশ্যন ল'ম এতিয়া বহুতে ভয়তে ডিলিট কৰি আছে কিন্তু ডিলিট কৰিলেও স্ক্ৰীনশ্বটবিলাক আমাৰ লগত আছে আৰু আমি এইটো ক্ষেত্ৰত যথেষ্ট কঠোৰ ব্যৱস্থা আমি হাতত ল'ম অসমত আমি বহুত ডিফিকাল্ট ছিটুৱেশ্যনত আছোঁ আমাৰ মাজত সোমাই যাব পাৰে আৰু যিকোনো কাম কৰিব পাৰে কাৰণ ইয়াতে তেওঁলোকৰ পাৰ্চেণ্টেজ বহুত বেছি গতিকে অসম বহু দিনলৈ সাৱধান হৈ থাকিব লাগিব আৰু আমাৰ ইয়াত যেতিয়া হ'ব তেতিয়া ডাঙৰকৈয়ে হ'ব মুখ্যমন্ত্ৰীৰ এই শেষৰ বাক্যটো খুব তাৎপৰ্যপূৰ্ণ আমাৰ ইয়াত যেতিয়া হ'ব ডাঙৰকৈ হ'ব গতিকে এই ক্ষেত্ৰত আমি কিমান দূৰ সচেতন হোৱা উচিত এই মুহূৰ্তত আমি আৰম্ভ কৰিবলৈ বিচাৰিছোঁ আমাৰ সৈতে যিহেতু সিকিউৰিটি এণ্ড টেৰৰিজম এনালিষ্ট জয়দীপ শইকীয়া এই মুহূৰ্তত উপস্থিত আছে মই শইকীয়া ডাঙৰীয়াক আকৌ এবাৰ স্বাগতম জনাইছোঁ মই আৰম্ভণিতে কৈ থৈ দিবলৈ বিচাৰোঁ যে শইকীয়া ডাঙৰীয়াৰ বিষয়ে আমি বহুতেই জানো মই এটা আৰ্টিকেল পঢ়ি আছিলোঁ অনুষ্ঠানটো আৰম্ভ কৰাৰ পূৰ্বে জয়দীপ শইকীয়াৰ বিষয়ে শইকীয়া ডাঙৰীয়া আৰু সেই আৰ্টিকেলটো হয়তো লিখিছিল ডক্টৰ এলেক্স ৱাটাৰমেন তেখেত ইউনিভাৰ্চিটি অফ ব্ৰেডফৰ্ড ইউকেৰ তেখেত প্ৰফেচাৰ তেখেতে আপোনাৰ কৰ্মজীৱনৰ বিষয়ে যথেষ্টখিনি লিখিছে আৰু তাতে তেওঁ এটা কথা বাক্য শেষত লিখিছে However, I continue to remain very surprised that he has not yet been appointed to India's highest policy-making echelons. In fact, the state of siege that India is experiencing at this time would have been the most opportune time to bring Mr. Saikia on board the highest national security platform in the country. গতিকে তেখেতৰ এই শব্দখিনিয়ে আচলতে আপোনাক ডিফাইন কৰিবলৈ যথেষ্ট সেয়া যিয়েই নহওক শইকীয়া ডাঙৰীয়া এটা আপোনাৰ অভিজ্ঞতাৰ ফালৰ পৰা আপুনি যিহেতু উৰেটো জীৱন আপোনাৰ এই বিষয়সমূহৰ সৈতে আপুনি জড়িত হৈ থাকিল বহুখিনি লেখা মেলাও কৰিছে এটা প্ৰসংগত হৈছে
দিল্লীত যিটো আক্ৰমণ সংঘটিত হ'ল তাৰ পৰিপ্ৰেক্ষিততেই মুখ্যমন্ত্ৰীয়ে অসমৰ কথাখিনি কৈছে যে দিল্লীৰ পাছত কেনেবাকৈ অসম টাৰ্গেটত আছে নেকি কিন্তু প্ৰথম প্ৰশ্নটো হৈছে মোৰ শইকীয়া ডাঙৰীয়া আপুনি কি ভাবে যে পেহেলগাম এটেকৰ এই কিছু মাহৰ পাছতেই যেতিয়া নেকি ভাৰতবৰ্ষৰ ৰিটেলিয়েশ্যনৰ কথা কৈ থাকে ভাৰতবৰ্ষই বাৰম্বাৰ ষ্টেট অফ ৱাৰৰ কথা কৈ থাকে তেনেকুৱা এটা সময়ত ভাৰতবৰ্ষৰ হৃদপিণ্ডত আহি কোনোবাই বোমা বিস্ফোৰণ সুইচাইড বম্বাৰে আহি ভাৰতবৰ্ষৰ 12জনকৈ নাগৰিকক 14জনকৈ নাগৰিকক মাৰি থৈ গ'ল দেশৰ ৰাজধানী ৰক্তৰঞ্জিত কৰি থৈ গ'ল আৰু কোনেও একো কৰিব নোৱাৰিলে আৰু এইটো এটা কনচাৰ্ণ সমগ্ৰ দেশখনৰ বাবে ইনক্লুডিং আসাম অসমৰ বাবেও এই বিষয়টোক আপুনি কেনেধৰণে বিশ্লেষণ কৰে এইটো এটা চূড়ান্তভাৱে ইণ্টেলিজেন্স ফেইলিয়াৰ নে ইয়াৰ আঁৰত আৰু কিবা কাৰণ থাকিব পাৰে আপোনাৰ প্ৰথম বিশ্লেষণটো ধন্যবাদ মই পোনপ্ৰথমতে ক'ব খোজো যে এই যিটো বিস্ফোৰণ ঘটিল দিল্লীত আপুনি কৈছে ভাৰতবৰ্ষৰ মাজমজিয়াতে ক'বলৈ পাৰি এইটোকে আমাকে চৌকে মৰ্মত কৰিছে বহুতে এই ঘটনা বিশেষকৈ অপাৰেশ্যন সিন্দুৰৰ পিছত অলপ আচৰিত হৈছে যে 7 মাহ নহওঁতে এই বস্তুটো কেনেকৈ ঘটিলে কেনেকৈ Pakistan sponsored terrorists have been able to do such a blatant attack in the heart of the country. And this is a part of a larger conspiracy. 2014 চনৰ এজন IPS অফিচাৰৰ অলপ স্মাৰ্ট পুলিচিঙৰ কাৰণে তেখেত 𝐺NK পোষ্টিং আছে সন্দীপ চক্ৰৱৰ্তী I think he is a hero of the time of the moment really তেখেতৰ কাৰণে আমি আসলতে we have been able to prevent a very large intensity of violence. A doctor junton garikon cholai goi asile who blew himself up in gate number 1 of the Red Fort. He panicked because teketor kotitho hokolok itimodhe atok kora hoisile and that really saved the day really otherwise the intensity would have been far greater. কিন্তু মই আচৰিত হোৱা নাছিলোঁ কিয়নো মই নিজৰ কলমবিলাকত মই লিখি আছিলোঁ পেহেলগামৰ পিছত সিন্দুৰৰ পিছত যে পাকিস্তানে এই বস্তুটো ডিছুৱেশ্যন ষ্ট্ৰেটেজি হিচাপে নলয় দে উইল নট বি ডেটাৰ্ড ইউ মাষ্ট আণ্ডাৰষ্টেণ্ড ওৱান থিং ডেট পাকিস্তানৰ চ'ল ৰিজন ফৰ এক্সিষ্টেঞ্চ ইজ এণ্টি ইণ্ডিয়া বিশেষকৈ 71 চনৰ পিছত যেতিয়া ভাৰতবৰ্ষে পাকিস্তানৰ 2 ভাগ কৰি দিয়া হ'ল সেই প্ৰতিশোধ ল'বলৈ এতিয়াও সিহঁত উঠি পৰি লাগি আছে somehow or the other they will try and continue this belligerence and this subterfuge against us till the end of time মই ইয়াত এটা কথা ক'ব খোজো যে আপুনি মিজো নেশ্যনেল ফ্ৰণ্ট বা ইনক্লুডিং ইউনাইটেড লিবাৰেশ্যন ফ্ৰণ্ট অফ অসমৰ লগত আপুনি কথা বতৰা কৰি পেলাই তেখেতৰ অৱগাহন আনিব পাৰে কিন্তু জেইছ-ই-মহম্মদ আৰু লস্কৰ-ই-তৈবা বা এনে ধৰণৰ তনজিমবিলাকক আপুনি কথা বতৰাত আপুনি অৱগাহন আনিব নোৱাৰে কিয়নো কি the object of Nizam Mustafa will continue till the end of time ইয়াৰ কোনো বেলেগ উপায় নাই counter radicalization is the only idea and দিল্লী যোনটো ঘটনা হৈ গ'ল এই কথাটো একেবাৰে মোৰ কাৰণে সাৰপ্ৰাইজিং নহয় আৰু আপুনিতো কৈছে যে এই বস্তুটো অসমলৈ বিয়পিব পাৰে নে নোৱাৰে কিন্তু সেইটো কথা আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই খুব স্পষ্টভাৱে কৈছে যে আৰু তেখেতে নেচাৰেলি মানে অসমৰ বাবে থ্ৰেট আছে নেকি আপোনাৰ মতে নিশ্চয় আছে নিশ্চয় আছে আগে পিছে আপুনি দেখিছে 2008 বাৰু NDAV কৰিছিলে কিন্তু তাত এটা ইছলামিষ্ট আৰু আলফা কম্পনেণ্ট আছিলে 2008 যে আপুনি চিৰিয়েল বাছটো গৈছিলে তাত মই জানো তাত DGFৰ হেণ্ড আছিলে the triggers and the other aspects were actually given to Ranjan Daimari to do the triggering of the explosions ঠিক সেই ধৰণে এতিয়া বাংলাদেশত যিহেতু এটা এখন মানে ভাৰত বিৰোধী চৰকাৰ বুলি কওঁ মই চৰকাৰ বুলি নকওঁ কিয়নো ইট ইজ এ ইলেজিটিমেট ৰেজিম অফ এ illegal person who has been propped up by an extra regional power কিন্তু কথাটো হৈছে এই মানুহজনে মানে মই মোহাম্মদ ইউনুছৰ কথা কৈছো মই তেখেতক মই চিফ এডভাইজাৰ বা হেৰিটো নকওঁ মই আই থিংক হি ইজ এ পাপেট অফ এ পাৰ্টিকুলাৰ এক্সট্ৰা ৰিজনেল পাৱাৰ
তেখেতে অহৰহ উত্তৰ পূৰ্বাঞ্চল আৰু অসমক প্ৰথমতে চাইনাত আমাক গৈ পেলাই ক'লে যে চাইনাৰ অসমখন দখল কৰিব পাৰে বা উত্তৰ পূৰ্বাঞ্চল দখল কৰিব পাৰি। অলপতে number 2 of Pakistan Army, he handed over a coffee table book that got reportedly Bangladeshৰ মেপখনত অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ কিছু অংশ অন্তৰ্ভুক্ত কৰা হৈছে। এই ধৰণে এই বস্তুটো লাহে লাহে কৰি আছে। আমি চাইনাৰ কথা চালামি চাইছে বুলি কওঁ, কিন্তু এতিয়া কি হৈছে, Pakistan has become Bangladesh has become a client state of Pakistan. Or it is a matter of time. They are unified for all practical purposes. They have one agenda that is anti-India. Yet Turkey, সোমাইছে, yet actually কবলে I'm at my peril I'm saying যুক্তৰাষ্ট্ৰও ইয়াত জড়িত আছে বুলি ভাবো। কিয়নো যেতিয়া অপাৰেশ্যন সিন্ধু হৈছে, আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া কৈছে যে এই সিজফায়াৰটো আমি কৰালো, বাট ট্ৰাম্পে বাৰে বাৰে কৈ আছে যে he was responsible for the ceasefire, which is not true. As a patriotic Indian, I will continue to say that our leadership took a very forceful and a robust stand, and I congratulate the Indian Armed Forces, the only force in this country which actually is the same force and the one which actually is above which thinks that the tricolor is the uppermost aspect in their lives. Right. কিন্তু সেই আপুনি যেহেতু নহ'ব এইটো একেবাৰে নোৱাৰে, সেইকাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক অলপ পকিয়নি দি দিছে যে we should exercise the greatest amount of caution. কিন্তু আপুনি যি আমেৰিকা যুক্তৰাষ্ট্ৰৰ কথা ক'লে, সেই সেম আমেৰিকা যুক্তৰাষ্ট্ৰৰ কাৰণেই বাস আমেৰিকা যুক্তৰাষ্ট্ৰৰ সৈতে যিটো এলাইনমেণ্ট আচলতে ভাৰতবৰ্ষৰ বেয়া হৈছিল, সেই এলাইনমেণ্টটো ভাল কৰিবলৈ স্বাৰ্থতেই ভাৰতে এতিয়া মুকলিকৈ পাকিস্তানৰ নামটো ল'বলৈ কেনেবাকৈ কুণ্ঠাবোধ কৰিছে নেকি এই গোটেই ঘটনাটোৰ ক্ষেত্ৰত? নাই সেইটো কুণ্ঠাবোধ কৰাৰ কোনো কথা নাই আৰু কৰিব নালাগে, কিয়নো এইটোতো স্পষ্ট হৈ গৈছে যে আপুনি কৈছে যে এতিয়ালৈকে স্পষ্ট হোৱা নাই কোনটো তনজিমে কৰিছে, জেইছে মহম্মদ, লস্কৰ-ই-তৈবা, আল-কায়দা, আৰু যিখিনি মই ৰিপৰ্টছ পাইছোঁ সেইটো জেইছে মহম্মদে কৰিছে। কিন্তু এটা কথা ইয়াত মানুহে আমাৰ দৰ্শকে জানা উচিত, তনজিম বুলি বস্তু এটা নাই এতিয়া। অল অফ দেম আৰ ইণ্টাৰচেঞ্জেবল। এতিয়া ৰেজিষ্টেন্স ফ্ৰণ্ট বুলি এটা তনজিম ছাডেনলি surfaced to do the Pahalgam attack, the Baisaren attack. সেই ধৰণে যেতিয়া sanction হয় from either the United States or by the United Nations, নতুন তনজিম গঢ়ি উঠি আহে। সেইকাৰণে মই কওঁ যে the radical Islamist agenda is actually unified. It is a global Salafi Islamist. Our ISI, Asim Munir, Asim Malik, our ETIA, DGFI, and of course the puppet called Muhammad Yunus are actually chaperoning these people for political reasons. They want to lead India with 1,000 cuts. Etu agenda aji nohoy, tahani. Operation Gibraltar or Kar agor pora etu choli ase. Our the unfinished revolution will continue till the end of time. Yet politics jorito ase, or they're using people who have no white collar or white coat kotha koise hoy. I don't think, you don't need to read the Holy Quran to become a Islamist. I don't want to use the word jihad, মোৰ কিতাপ বা প্ৰবন্ধবিলাকত মই জিহাদ শব্দটো নকওঁ, because সেইটো jihad is a totally different word. আৰু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া যিটো কথা কৈছে সেইটো মই শেষ কৰিম যে অসম is abetting Bangladesh so precariously, so sensitively, so strategically. Ashimara, Bagdogra, Siliguri corridor, where important air bases are billeted, and according to my reports, Hafiz side, Junjon Mane, Amar Lashkar-e-Taibar, Murabi, or Jaish Mohammedor, Juntu Masood Azhar ase, তেখেতসকলৰ number 2 এতিয়া বাংলাদেশত ঘাটিপাতি আছে আৰু অহা দিনত এইটো হ'ব পাৰে আৰু মুখ্যমন্ত্ৰী নিশ্চয় খুব ৰিলায়েবল চৰ্চৰ আধাৰতে এই কথাবোৰ কৈছে যে আমি অলপ সতৰ্ক হ'ব লাগে। এই অসমত বা উত্তৰ পূৰ্বাঞ্চলত যে নহ'ব এই কথাটো একেবাৰে নুই কৰিব আমি একেবাৰে we should actually be on a very red alert. মই মুখ্যমন্ত্ৰীৰ শলাগ লৈছোঁ এই কথাটো যে কৰিছে আৰু তেখেতে যদি এৰেষ্ট কৰিছে for sympathizers, naturally we are all patriots.
I was supposed to be a soldier, মই medically unfit হলো সেইকাৰণে মই আৰ্মিত জইন নকৰিলোঁ কিন্তু কথাটো হ'ল patriotism runs in every right thinking Indian blood আৰু এই মানুহবিলাকে যদি অসমত থাকি নিজকে ভাৰতীয় বুলি কৈ দিল্লীত যোনটো বিস্ফোৰণ হ'ল সেইটো যদি ৱাৱা দিয়ে naturally he is an anti-India and I think the chief minister is within his rights to arrest and apprehend সেইটোৱে বৰ ডাঙৰ কথা আচলতে আৰু সেইটো কথাক লৈ বৰ মই এই মুহূৰ্তত আমাৰ সৈতে যিহেতু কৰ্ণেল ৰজাক আদিল আছে মই আদিল ডাঙৰীয়া এতিয়া কথাখিনি এনেকুৱা যে এতিয়া আৰু মানে নেৰেটিভবিলাক চেনিটাইজ কৰি লাভ নাই এতিয়া পাকিস্তানে ভাৰতৰ কেপিটেলত এটেক কৰাই হওক বা অদূৰ ভৱিষ্যতে যদি বাংলাদেশৰ ফালৰ পৰাও তেনেকুৱা এটা ফ'ৰ্চ আহে অসমৰ প্ৰতি বা যিয়ে নহওক যিহেতু এটা ইউনাইটেড ফ'ৰ্চ হিচাপে কাম কৰি আছে সেই গোটেই ফ'ৰ্চটোৰ কামটোৱে হৈছে এণ্টি ইণ্ডিয়া গতিকে সামগ্ৰিকভাৱে এতিয়া আৰুতো নেৰেটিভবিলাক চেনিটাইজ কৰি লাভ নাই আদিল ডাঙৰীয়া So মই start কৰিব খোজো with something that Jadip Dai কৈছিলে regarding this whole word intelligence failure. আমি এই wordটো আজিকালি বহুত commonly use কৰা আৰম্ভ কৰিছো and we need to take a step back and think of it correctly. Intelligence failure মানে প্ৰত্যেকটো খবৰ যে আমি সদায় পাই থাকিম it's not intelligence is not crystal gazing যে যিয়ে হ'ব আমি গম পাই থাকিম it's not like that. আমি ইনফৰমেশ্যন পাওঁ ইনফৰমেশ্যনটো প্ৰচেছ কৰি পেলাই সেইটোক ইণ্টেলিজেঞ্চত কনভাৰ্ট কৰোঁ আৰু যিমানেই ভাল আমাৰ ইণ্টেলিজেঞ্চ চিষ্টেম নহওক কিয় লৈ ক'ৰবাত নহয় ক'ৰবাত এটা দুটা ইনচিডেণ্ট এনেকুৱা হ'ব যোনটো আমি হয়তো টাইমত গম নাপাম ইনফেক্ট লাইক জয়দীপ দা বট আউট এইটো এটা ভাল এক্সাম্পল অফ গুড পুলিচিং বাই দ্য পুলিচ হু একচুৱেলি ইনভেষ্টিগেটেড দ'জ পোষ্টাৰ্ছ অফ JEM এট কাশ্মীৰ তাৰপিছত যোনটো গতিকে মই ভাবো যে এইটো আমি ইন্টেলিজেন্স ফেইলাৰ ওয়ার্ডটো এনেকে লুজলি সদায় ইউজ কৰিব নালাগে দেয়াৰ হ্যাভ বিন ইনস্টেন্সেস যেতিয়া এইটো হৈছে কিন্তু আদিল ডাঙৰীয়া দিল্লীৰ ক্ষেত্ৰত সেইটো ইন্টেলিজেন্স ফেইলিয়াৰ বুলিটো ক'ব পাৰি No, see, Manoj, I will not say call it intelligence failure because এইখন দেশত কোটি কোটি মানুহ আছে কোনটো মানুহে কি ভাবি আছে at all time কি কৰি আছে it's not always possible কিন্তু so the first information came from the যোনটো JNK যোনজন SP যাৰ কথা ক'লে SP চক্ৰৱৰ্তীয়ে যেতিয়া পোষ্টাৰৰ গম পাই পেলাই ইনভেষ্টিগেট কৰি they had already arrested people so this is not a failure এইটো হয় যে তাৰ পিছত আৰু অলপ যদি হতে সোনকালে এক্ট কৰিলেতো হয়তো এই ব্লাষ্টটো ৰখাব পৰা গ'লহেঁতেন so let's say that there are some drawbacks but not let's not call it failure now I want to move on to the other part Manas juntu kole regarding this narrative so Joydeep Dai kole je all right thinking Indian must be patriotic I would say not only right thinking all right or left thinking Indians everybody has to be patriotic aru gotike ei jitia enugwa eta incident amar dekhot hoy jitia it is a terrorist incident titia aru কোনো বেলেগ লজিক যি কোনো বেলেগ তৰ্ক এটো হবই নোৱাৰে we have to be like one and totally uniform that this is not acceptable june etu korise teologok to highest punishment দিব লাগিব আৰু june tak support korise বা even sympathy dise hey মানুহক আমি কেতিয়াও এটো মানে আমি acceptable কৰিব নোৱাৰো this is not normal politics it is not even internal কিবা এটা যে strike বা এনেকুৱা ধৰণৰ এটুত একদম আমি একগোট হ'ব লাগিব that's why I agree that narrative building or etu cannot be allowed and it should not be misused by any political party also আৰু আমি একজোট হৈ পেলাই এটো একদম টোটালি অপোজ কৰিব লাগে ঠিক আছে মই আপোনাৰ ওচৰলৈ আহিছো সগা ডাঙৰীয়া কিবা এড কৰিবলৈ বিচাৰিছো মই মানে এটা জাস্ট এক মিনিট কথা এটা ক'ব খুজিছো ইন্টেলিজেন্স ফেইলিয়াৰটো বস্তুটো এনেকে কৰ্ণেল ৰাজাকে ডাঙৰীয়া ঠিকই কৈছে কিন্তু কথাটো হ'ল মই যেতিয়া পেহেলগামৰ পিছত ইন্টেলিজেন্স ফেইলিয়াৰৰ কথা অহৰহ লিখি আছিলোঁ মই খুব চমুকৈ কম মানুহে সুধিলে যে আপুনি দেখোন অকল ফেইলিয়াৰৰ কথাটো আঙুলিয়াই দিয়ে ছাকচেছৰ কথা নকয় মই খুব ছিনিয়ৰ লেফটেনেণ্ট জেনেৰেল এজনৰ মোক সুধিছিলে এজন বহু কমাণ্ডৰ নাম নকওঁ মই তেখেতক এটা চিম্পল উদাহৰণ দিছিলোঁ যে আমি সদায় দাঁত মাজো আৰু বহুতে খুব এৰোমেটিক বা মেডিচিনেল টুথপেষ্টেৰে দাঁত মাজে কিন্তু আমাক কোনেও কংগ্ৰেচুলেট নকৰে কিন্তু দিনাখনে আমি দাঁত মাজিবলৈ পাহৰি যাওঁ এ কাণ্ট্ৰি গোজ টু ৱাৰ চ' ইণ্টেলিজেন্স কেন নট বি and they are being paid by the taxpayers like people like me and by Colonel Saab. So I cannot imagine that failure can happen once. Yes, right. Pahalgamot hole, Manipur hole,
এতিয়া আকৌ ডিলিট হ'ল আৰু as far as I know the near abroad is actually the brief of the internal intelligence agencies নেপালত হ'ল বাংলাদেশত হ'ল আমি গমকে নাপালোঁ we are under a state of siege almost তাৰ পিছতো যদি আপুনি ইণ্টেলিজেন্স ফেইলিয়াৰ অফ এজেঞ্চি বা মুৰব্বীৰ কথা নকয় then there is something wrong in the state of Denmark মই সেই কথাটোহে আচলতে ক'ব খুজিছোঁ এজন মানুহে কৰিলে কিন্তু কথাটো হ'ল আপুনি one by again and again যদি ইণ্টেলিজেন্স ফেইলিয়াৰ হৈ থাকে তাৰপিছতো যদি আপুনি পদক্ষেপ নলয় তেতিয়াহ'লে মই ভাবোঁ যে মই এই যে দাঁতমাজাৰ যোনটো উদাহৰণ দিলোঁ দ্য ভেৰি চিম্পল এক্সাম্পল বাট কথাটো হ'ল সেই ধৰণৰ we cannot we expect something very professional from the I myself have been working in the National Security Council and I know that you cannot let your guard down 7 মাহৰ পিছত পেহেলগামৰ পিছত বেচেৰণৰ পিছত আমি জানিব লাগিছিলে যে পাকিস্তান whose sole raison d'être is anti-India would do something to avenge that Sindhu and they have done it and they have done it in the heart of the country that is unacceptable of course we will hit back and I'm sure the people will do something about it but how is it that we are condoning our own people who were supposed to be in the watch সেইটো খুব ইম্পৰ্টেণ্ট আৰু আপুনি যিটো কথা কৈছে যে উই উইল হিট বেক কিন্তু তাৰ আগতে আমি এইটো নিশ্চিত হ'ব লাগিব মই এই মুহূৰ্তত বৰঠাকুৰ ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিছোঁ আমি এইটো নিশ্চিত হ'ব লাগিব যে এই এটেকটো বাৰু ঠিক আছে ইয়াৰ আগৰখিনি বাদেই দিছোঁ এই দিল্লীৰ এটেকটো আচলতে প্ৰিচাইজলি কৰিলে কোনে কাৰণ এতিয়ালৈকে সেইটোৰ নিশ্চিতি অহা নাই কোনেও এইটো কথা মুকলিকৈ কোৱা নাই যে জৈশে মোহাম্মদে কৰিছে কোনেও এইটো কথা মুকলিকৈ কোৱা নাই যে পাকিস্তান হেজ বিন মানে পাকিস্তানে তেওঁলোকক ফাণ্ড কৰিছে পাকিস্তানে তেওঁলোকক আগবঢ়াই দিছে এই ধৰণৰ কথা কোনেও যিহেতু মুকলিকৈ এতিয়ালৈকে কোৱা নাই অদূৰ ভৱিষ্যতে অসমতো যে নহ'ব তাৰো কোনো নিশ্চিতি নাই কিন্তু এই কথাবিলাক আচলতে ক্ৰিষ্টেল ক্লিয়াৰ হ'ব লাগে এই মুহূৰ্তত মই আৰম্ভ কৰোঁ প্ৰথমে জয়দীপ শইকীয়া আৰু কৰ্ণেল ৰাজাকে বহুত গুৰুত্বপূৰ্ণ কিছুমান কথা ক'লে মই এতিয়া মোৰ এক্সপিৰিয়েঞ্চ মই ইণ্টেলিজেঞ্চ কৰৰ মানুহ হয় পুৰা লাইফ ইণ্টেলিজেঞ্চত থাকিলোঁ আজি ইণ্টেলিজেঞ্চৰ ডিছকাশ্যন হৈ আছে মই 1990ত কাশ্মীৰ ভেলীত টেৰৰিজিম যেতিয়া আৰম্ভ হৈছিলে তাত পষ্টিং আছিলোঁ বেলেগ বেলেগ টাইপৰ ইনচাৰ্জেঞ্চি দেখিলোঁ টেৰৰিজিম দেখিলোঁ বহুত টাইম তাতো যিমান টেৰৰিষ্ট আছিলে মষ্টলি তেওঁলোক ছাবভাৰ্টেড হৈ পাকিস্তানৰ ট্ৰেইনিং হৈ আছিলে মানে পঢ়া লিখা মানুহবোৰ বেকত আছিলে খুব বেছি পঢ়া লিখা শিক্ষক মছজিদৰ হেৰি ইমাম তেওঁলোকে বেকত আছিলে আমি মছজিদৰ এজন ইমামক ধৰিছিলোঁ তেওঁ ক'লোঁ আৰ্মছ লাগে তেওঁ আমাক লৈ গৈ এটা ঘৰৰ পৰা মানে কৈছিলে কেডাৰবোৰ তেওঁলোকৰ তলত আছিলে কি 4টা ল'ৰা আনি আমাক 4টা AK-47 দিছে মোৰ এতিয়াও মনত আছে এতিয়া এই কথাটো সবচে ডাঙৰ মই এনেকুৱা ধৰণৰ টেৰৰিজিম এডুকেটেড টেৰৰিজিম মই দেখা নাই আমাৰ ইয়াৰ ভিতৰত ইহঁতে অকল টেৰৰিষ্টে মোক মানে যিবোৰ এডুকেটেড মানুহ পিছত আছিলে ইহঁতে নিজে কৰি ৱেপন লৈ এমুনেশ্যন লৈ ডিষ্ট্ৰাকশ্যন ব্লাষ্ট কৰিছে আৰু এইবোৰ কি একেবাৰে পঢ়াৰ হায়েষ্ট লেভেলৰ মানুহ এইবোৰ 3-4 লাখ টকা দৰমহা পাইছিলে সেইকাৰণে এইখিনি হোম গ্ৰাউণ্ড এতিয়া মানে পাকিস্তানৰ লগত ডেফিনেটলি আছে জৈশে মহম্মদ যিয়ে নহওক কিন্তু মানুহখিনি ইণ্ডিয়ান তাহাঁতৰ ঘৰ মই এই পুলৱামাত আছিলোঁ পুলৱামাত একে জেগাত এই জেগাতেবোৰত আমি চাৰ্ভ কৰিছিলোঁ তাতে আছিলে পুলৱামা যিবোৰ গাঁও আছিলে নাম পঢ়িছোঁ আমি তাত ডিউটি কৰিছোঁ এইবোৰ মানুহ গাঁৱৰ এই গাঁওখনৰ কথা আজি পঢ়িছোঁ সেই দুজন একেখন ওচৰৰ গাঁও চবতকৈ সন্মানীয় মানুহ গাঁৱত ডক্টৰ বহুত নাথাকে এজন বা দুজন থাকে আমাৰ গাঁৱত তেনেকুৱা তাতে সন্মান কৰে এই সন্মানীয় মানুহখিনি আহি এনেকুৱা কৰিছে দ্বিতীয় কথা আমি অফ সিন্ধুৰ পেহেলগামৰ লগত ৰিলেট কৰিব নালাগে এই এনেকুৱা এটা ইনচিডেণ্ট কৰিবলৈ 4-5 মাহ লাগে 2 বছৰ 3 বছৰ ট্ৰেইনিং লাগিব সেইটো আমি জানিব লাগিব 4টা মানুহ লগ লাগিব প্ল্যান কৰিব লাগিব আৰ্মছ কালেক্ট কৰিব লাগিব অফ সিন্ধুৰৰ আগৰ প্ল্যানিং মাছ আগৰ 2 বছৰ মিনিমাম 2 বছৰ মই কৈছোঁ আমি জানো যেতিয়া মই কাছাবক ইণ্টাৰগেশ্যন কৰিছিলোঁ তেওঁলোকে যেতিয়া বম্বে কৰিছিলে ডেট টুক মিনিমাম 1.5 years প্ল্যানিং কৰি এক্সিকিউট কৰিছে এইবোৰ আপুনি অফ সিন্ধুৰ লগত কম্পেয়াৰ কৰিব নালাগিব খালি এটা কথা জানিব লাগিব অফ সিন্ধুৰে হওক ইণ্ডিয়া যি কৰে পাকিস্তানে টেৰৰিজিম উইল কণ্টিনিউ আনলেছ কিবা এটা তাহাঁতৰ মগজত নোসোমায় তেওঁলোকে কৈছে যেতিয়ালৈকে এই ইণ্ডিয়া চেণ্ট্ৰিক থাকে টেৰৰিজিম কণ্টিনিউ কৰিব এতিয়া প্ৰথম কথা হৈছে লেটছ চে পাকিস্তানে কৈছে কিন্তু ডেফিনেটলি ইণ্টাৰনেশ্যনেলত আমি যেতিয়াই কথা কওঁ
প্ৰুফ বিচাৰিব এতিয়াতো ক'ব এইকেইটা আপোনালোকৰ ল'ৰা আপোনালোকে কাশ্মীৰ টাউনৰ ল'ৰা ইয়াত ইণ্ডিয়াত কৰিছে তো আপুনি আমাক কিয় দুখ কৈছে এইটো ওলাব ইট টেক্স টাইম ইণ্টেলিজেন্স বিল্ড আপ কৰি যেতিয়া আমি প্ৰুফ এটা দিম ডচিয়াৰ এটা দিব লাগিব ইট টেক্স টাইম আমি অলপ ধৈৰ্য ধৰিব লাগিব ছেকেণ্ডলি মই কৈছোঁ এইটো ক্ষেত্ৰত উই আৰ ছাকচেছফুল যে ইণ্টেলিজেন্ট মানুহ 30 তাৰিখে এজন মানুহক ধৰিছে তাৰ কেইদিনমানৰ মূৰত 2900 কিমান কেজি এক্সপ্ল'চিভ পাইছে এমনিয়াম নাইট্ৰেট কিনিব নোৱাৰি বজাৰত গৈ পেলাই আলুৰ দৰে কিনিব নোৱাৰি দে হেভ টু কালেক্ট ইট ফ্ৰম ছ' মেনি প্লেচেছ কালেক্ট কৰি এটা জেগাত আনিব লাগিব এইবোৰ আমি ধৰা পেলালোঁ লক্ষ্ণৌত এগৰাকী ডক্টৰৰ গাড়ীৰ পৰা AK-47 পাইছোঁ এইটো যে ফেইল হ'ল বা আমি ফেইল হৈছোঁ বুলি কৈছোঁ মই এতিয়াও চিয়'ৰ নহওঁ তেওঁ টাৰ্গেট সেইখিনিতে কৰিব কথা আছিল নে ক'ৰবাত যাব লগা আছিলে তাতে গাড়ীখন লৈ এইখিনিলৈকে আহি খিতাত ব্লাষ্ট কৰিবলৈতো অহা নাই পেনিক হ'ল বা কিবা কাৰণে ইটোক অফ অট'মেটিকেলি হ'ব পাৰে এইটো প্ৰুফ কৰিলে এভিডেঞ্চ কৰিলে পাব এইখিনিত মই কৈছোঁ ইণ্টেলিজেঞ্চ সেইখিনিত মই ক'ব পাৰোঁ অকণমান ড্ৰবেক হৈছে অভাৰঅল এইটো বহুত ডাঙৰ ইনচিডেণ্ট আপুনি যদি চায় 30 তাৰিখত প্ৰথম মানুহটো ধৰা পৰিছে এই আজি 10 তাৰিখলৈকে বহুত জেগাত ধৰা পৰিছে চাহানপুৰৰ পৰা মানুহ ধৰা পৰিছে লক্ষ্ণৌৰ মানুহ ধৰা পৰিছে গুজৰাটৰ কোনোবা এটা ধৰা পৰিছে গোটেই কিন্তু দে ডুইং বিল্ড আপ কৰিছে মে বি অকণমান ক'ৰবাত কোঅৰ্ডিনেশ্যন নহ'ল বা কিবা চ' লেটাষ্ট ৱেট এইটো কি ঘটনাটো কোনেও প্ৰুফ কৰিব পৰা নাই কি সেই মানুহজনে কৰিলে ব্লাষ্ট হৈছে মৰিছে ইজি ডিড ইট ইণ্টেনশ্যনলি নে ঘপকৈ পেনিক হ'ল সেইবোৰ আমি নাজানো অকণমান ৰ'ব লাগিব কিন্তু চাৰাউণ্ডিং বৰ্ডাৰৰ পৰা এনেধৰণে এক্সপ্ল'চিভ লৈ অহা এখন গাড়ী পাৰ হৈ অহাটো এইটোতো বহুত ডাঙৰ এটা কথা ডেফিনেটলি হাজাৰ হাজাৰ গাড়ী আহে প্ৰতিখন গাড়ী চেক কৰিব নোৱাৰে এওঁলোকে 4-5জন ডক্টৰক ইমিডিয়েটলি বেষ্ট অন ইণ্টাৰেকশ্যন 4-5জন মানুহ বেলেগ বেলেগ জেগাত গৈ ধৰিছেগৈ এইখিনি ডেফিনেটলি সেইখিনি মই ক'ব খোজোঁ অলপ হেৰি হ'ব পাৰে বাট অভাৰঅল এইটোত ইণ্টেলিজেঞ্চ ফেইলাৰ বুলি ক'লে যিখিনি ইমান দিন ৰাত যদি কাম কৰি 90% প্ৰিভেণ্ট কৰিছে তেওঁলোকে ডিমৰেলাইজ হ'ব ময়ো ডিমৰেলাইজ হওঁ এইখিনি আমি চেক কৰিম লাগিব আৰু এতিয়া আৰু এটা কথা কৈছে চবচে ডাঙৰ কথা হ'ল আমি এটা গম পাইছোঁ ডক্টৰৰ যিখিনি সন্মানীয় মানুহ এনেকুৱা কৰিব পাৰে এনেকুৱা কাইলৈ মডুল ইঞ্জিনিয়াৰ্ছৰ মডুল ক'ৰবাত বনি আছে নেকি IT মানুহে মডুল কৰিছে নেকি সেইবোৰ এটা কাম কৰিব লাগিব তাৰমানে মই এটা কথা কৈছোঁ আমি বাহিৰত যদি আপুনি চাই আমাক এই কি JNK আৰ্টিকল 370 উঠাই গ'ল JNK আৰু লাডাখ বাহিৰ হৈ গ'ল পাৱাৰখিনি কম পিছত ইনচিডেণ্ট ভাইলেণ্ট ইনচিডেণ্ট বহুত কমিলে JNKটো দেখাত খুব ধুনীয়া আজি টুৰিজিম গৈছে কিন্তু মানুহবোৰৰ মনটো ছাবভাৰ্জন এতিয়াও আছে সেইখিনি আমি এই কৰিছে আৰু তাত JNK তাহাঁতে কৰি যিটো তাতো কৰিব পাৰে কিন্তু তাৰ পৰা যিমান এডভান্টেজ পাব এখন কেপিটেল চিটিত কৰে বহুত ডাঙৰ হ'ব দিল্লীত হোৱাৰ কাৰণে এইটো হৈ গ'ল কালি যদি এইটো ওচৰৰ গাঁও এখন হ'লতে আমি ইমান ডিছকাছ কমকৈ কৰিলেহেঁতেন কালি এনেকুৱা ঘটনা গুৱাহাটীটো ডেফিনেটলি হ'ব পাৰে সেইকাৰণে উই হেভ টু বি ভেৰি কেয়াৰফুল আৰু মই ভাবোঁ তাতে ছাবভাৰ্জন এটা শ্ৰেণীৰ মানুহ বহুত বেছি হৈছে আমি যিমানে কওঁ শ্ৰীনগৰত পৰিস্থিতি ভাল হ'ব পাৰে আউটৱাৰ্ডলি হৈছে কিন্তু মানুহৰ ছাবভাৰ্জনটো কিন্তু বৰঠাকুৰ ডাঙৰীয়া আপুনি যিটো কথা কৈছে মই নৱ দা আপোনাৰ ওচৰলৈ আহিছোঁ নৱ ঠাকুৰীয়া ডাঙৰীয়া ইতিমধ্যে আমি শুনিলোঁ যে ব্ৰিগেডিয়াৰ বৰঠাকুৰ ডাঙৰীয়া কি ক'লে যে উই হেভ টু বি ভেৰি কেয়াৰফুল কিন্তু কেয়াৰফুলটো কেনেকৈ হ'ম কাৰণ চাওক এই এলিমেণ্টবিলাক মই এলিমেণ্ট বুলিয়ে কৈছোঁ এওঁলোকতো ভাৰতবৰ্ষৰ ভিতৰত থকা এলিমেণ্ট যিমানখিনি আমি গম পালোঁ তেওঁলোকৰ এড্ৰেছ ইত্যাদি তেওঁলোক ভাৰতবৰ্ষৰ ভিতৰত প্ৰতিপালিত হোৱা এলিমেণ্ট ভাৰতবৰ্ষৰ বাহিৰৰ পৰা অহা এলিমেণ্ট হ'লেও বেলেগ কথা ভাৰতবৰ্ষৰ ভিতৰত থকা এই এলিমেণ্টবিলাকক লৈ আমি কেনেকৈ সতৰ্ক হ'ব পাৰোঁ যদি ইণ্টেলিজেঞ্চ এই ধৰণে ফেইলিয়াৰ হয় বা তেওঁলোকৰ হাতত ইনপুট নাথাকে ইমান ডাঙৰ এটা ইনচিডেণ্টৰ মানে মই উইথ ৰেফাৰেঞ্চ টু আছাম এই ঘটনাটো এইকাৰণে গুৰুত্বপূৰ্ণ যে দিল্লী যিটো লালকিল্লা চান্দনী চৌক এইটো এটা ক্ৰাউডেড এৰিয়া দিল্লীত গ'লে সাধাৰণতে তাত যায় বজাৰ কৰে সস্তাত বহুত বস্তু পায় তাত ব্লাষ্ট খুব বিপদজনক আৰু মই ভাবোঁ টাৰ্গেট যদি নহ'লেও হয় টাৰ্গেট হ'ব পাৰিলে হয় নহ'লেও সেইটো বেলেগ কথা কিন্তু এটা ডাঙৰ এটা হয়তো প্লেন আছিলে যিটো বৰঠাকুৰ কৈছে মই ভাবোঁ ডাঙৰ প্লেন আছিলে সেই ডাঙৰ প্লেনৰ আগত ইয়াতকৈ ডাঙৰ আছিলে এইটো মোৰ মতে তেওঁলোক সৰু 1/10 হয়তো ইণ্টেন্সিটি আমি দেখিছোঁ নহ'লে 10 টাইমছ আমি ইণ্টেন্সিটি দেখিলোঁ হয় তাৰ ফালৰ পৰা ইণ্টেলিজেঞ্চটো ফেইলাৰ যদিও তেওঁলোকে কিন্তু আমাক ডাঙৰ এটা ছেফ গাৰ্ড হয় গ'লকিপাৰে মানে গোটেই খেলখন ৰক্ষা কৰিলে শেষত এটা গ'ল খালে এনেকুৱা হ'ব পাৰে কথাটো কিন্তু আদাৰৱাইজ মই ভাবোঁ তেওঁলোকে ঠিক কৰিছে কিন্তু সমস্যা হ'ল কি আমি কিমান দিন পাকিস্তানক গালি পাৰি বাংলাদেশক গালি পাৰি হোৱাট এবাউট আছ ভাৰত চৰকাৰক কিয় ইমান দিন সময় লাগে যে এইখন দেশত বিদেশী আজি আমি বাংলাদেশক গালি পাৰিছোঁ মহম্মদ ইউনুছক গালি পাৰিছোঁ
আমি জানোনে 15,000তকৈ বেছি আৱামী লীগৰ মানুহ কলকাতা দিল্লীত আছে why they are here কোনখন মুখত প্ৰধানমন্ত্ৰীয়ে কৈছে যে বাংলাদেশৰ মানে বাংলাদেশে অসমৰ ডেমক্ৰেচি ভাৰতৰ ডেমক্ৰেচি তে যদি প্ৰধানমন্ত্ৰীয়ে লালকিল্লাৰ কথা কওঁতে যদি ভুলকৈ কয় তেওঁলোকে ভুল ইণ্টাৰপ্ৰেট কৰে হাউ উই কেন স্কুল পাকিস্তান আৰু বাংলাদেশ বেলেগৰ গালি পৰাৰ আগতে ৱাই স্কুল আৱাৰ চেল্ফ আমাৰ কাৰণে সমস্যা মইতো মহম্মদ ইউনুছক ধন্যবাদ এইকাৰণে দিছোঁ মহম্মদ ইউনুছে হি ব্ৰিংছ ইছলামাবাদ ক্লোজাৰ টু ঢাকা সেইকাৰণে ভাৰতৰ শীৰ্ষতম যি নেতা তেওঁ ক'বলগীয়া বাধ্য হৈছে ডেম'ক্ৰেটিক চেঞ্জ ইজ এ প্ৰব্লেম অথচ 71ৰ পৰা আজিলৈকে ভাৰতবৰ্ষৰ কোনো প্ৰধানমন্ত্ৰীয়ে কোৱা নাছিল যে অসমত সমস্যা হৈছে ভাৰতবৰ্ষই কোনটো মুখেৰে কয় যে অসমত 25 লাখ ইষ্ট পাকিস্তান থাকিব লাগে এইটো কি কাৰণে হ'ব পাৰে অৰ্থাৎ আপোনাৰ কেঞ্চাৰ হৈছে অসমত আৰু গোটেই ভাৰতবৰ্ষ বাছি দিবলৈ সম্ভৱ হ'ব পাৰে কেঞ্চাৰ মাষ্ট বি ইৰাডিকেটেড মই ভাবোঁ গোটেই দেশৰ এটা ইণ্টাৰনেল ছিকিউৰিটি আৰু লগতে গোটেই দেশৰ যিটো মানুহৰ মাজত বিশ্বাসটো কৰিব লাগিব সকলো সময়তে ৰাজনীতি সকলো সময়তে সম্প্ৰীতি সকলো সময়তে মিলাপ্ৰীতি সংস্কৃতি এইটো সম্ভৱ নহ'ব পাৰে ক'ৰবাততো আমি কঠোৰ হ'বই লাগিব নহ'লে আমিতো ৰিপিটেডলি হৈ থাকিব পেহেলগাঁও হ'ব দিল্লী হ'ব কাইলৈ অসম হ'ব আৰু মই ভাবোঁ মুখ্যমন্ত্ৰীয়ে নিশ্চয় ইনপুট পাইছে অসমততো ডেফিনেটলি এখন ঘটনা হ'ব পাৰে অসমতো হৈছিলে এতিয়া মাত্ৰ কিছু বছৰ আমি শান্তিত আছোঁ কিন্তু এইটো ঘটনা হ'ব পাৰে কিন্তু ইয়াৰ কাৰণে মই ভাবোঁ ইয়াততো মই কোৱাটো ঠিক নহ'ব মইতো তাৰ কাৰণে এক্সপাৰ্ট নহয় কিন্তু ছামথিং মাষ্ট বি ডান এণ্ড ইট শ্বুড বি হাৰ্ডাৰ এইটো ৰাজনীতি ভাষণ দি লাভ নাই আৰু মই ভাবোঁ অসমক যি অন্যায় কৰিলে গোটেই ভাৰতবৰ্ষৰ মানুহে গোটেই মানুহে কৈছোঁ সেই অন্যায়ৰ ফল তেওঁলোকে পাব মানে নবৰা এনেকুৱা যে কাশ্মীৰত যিটো কথা বৰঠাকুৰ ডাঙৰীয়ে কৈছে যে কাশ্মীৰী বহুত মানুহৰ মনত উষ্মা আছে তেওঁলোকৰ মনত খং আছে তেওঁলোকে সেইকাৰণে হয়তো কেতিয়াবা ভাৰত বিৰোধী কেতবোৰ কাৰ্যকলাপত তেওঁলোক লিপ্ত হৈ যায় এনেকুৱা ধৰণৰ কেতবোৰ যুৱ শক্তি ঠিক অনুৰূপ এটা পৰিৱেশ অসমৰ ক্ষেত্ৰতো হৈছে নেকি বিশেষকৈ অসমতো হৈছিলে মই ভাবোঁ অসমতো হৈছিলে অসমতো টেৰৰিজিমৰ যদি জ্যোতিষীকে ডাঙৰ কেনেকুৱা সংস্থাৰ পৰা আমি আহিছোঁ কিন্তু অসমৰ মানুহ পেট্ৰিয়টিক সেইকাৰণে আমি ভাৰতক ভাল পোৱাৰ কাৰণে আমি বহুত ৰিটাৰ্ণ বেক কৰিছোঁ কিন্তু কাশ্মীৰত সেই বস্তুটো হোৱা নাই আৰু যিসকল ব্যক্তি অসমৰ যিসকল ব্যক্তিয়ে নিজকে ভাৰতীয় বুলি পৰিচয় কৰি দিয়ে সেই মানুহখিনিৰ প্ৰতি আমাৰ দায়িত্ব নাই নেকি 71 যদি বাংলাদেশ ৱাজ বৰ্ণ তেতিয়াহ'লে সেই ইষ্ট পাকিস্তানীবিলাকক তেওঁলোকে যাব কিয় নক'লে ইন্দিৰা গান্ধী কিয় নক'লে ৰাজীৱ গান্ধী কিয় নক'লে অসম চুক্তি ভগৱান এখন কিয় কৰিলে ৰাজীৱ গান্ধী নিজে উপস্থিত থাকি চহী নকৰিলে ইন প্ৰেজেঞ্চ অফ প্ৰাইম মিনিষ্টাৰ পাৰ্লিয়ামেণ্টত ডিবেট কিয় নকৰিলে ৱাই ইট হেড হেপেন মই ভাবোঁ ইয়াৰ প্ৰশ্নৰ উত্তৰটো ভাৰত চৰকাৰ ভাৰতৰ ইণ্টেলেক্সুৱেলে আমাক দিব লাগিব ভাৰতৰ সংবাদ মাধ্যমে দিব লাগিব কি কাৰণে এটা প্ৰান্ত অসম আৰু কাশ্মীৰ এই প্ৰান্তটো কি কাৰণে অৱহেলা কৰা হ'ল আৰু এইটো কথা নিশ্চিত আপোনাৰ শৰীৰত যদি আঙুলিটোৰ যদি কেঞ্চাৰ হৈছে ইট কেন স্প্ৰেড টু ইয়ৰ হাৰ্ট ইট কেন স্প্ৰেড টু ব্ৰেইন মই ভাবোঁ কেঞ্চাৰৰ আৰম্ভণি হৈছে ফাৰ্ষ্ট ষ্টেজ ছেকেণ্ড ষ্টেজ ডক্টৰে ক'ব উই হেভ টু ডু ছামথিং আৰম্ভণি কৰিব আৰু মই ভাবোঁ ভাৰত চৰকাৰৰ পলিটিকেল উইল লাগিব এনিবডি ইন দ্য পাৱাৰ এইটো কংগ্ৰেছ বিজেপি বুলি কোৱা নাই হুএভাৰ ইন দ্য দিল্লী হুএভাৰ ইন দিছপুৰ দে মাষ্ট এক্ট ফাষ্ট দে মাষ্ট ৱৰ্ক হাৰ্ডাৰ আৰু ভাৰতবৰ্ষৰ মানুহৰ মাজত এটা বিশ্বাসযোগ্যতা আমি আনিবই লাগিব কেৱল মিলাপ্ৰীতি কেৱল সন্তুষ্টি কেৱল অমুকৰ হেৰি এইটো না আৰু কেৱল বিদেশক গালি পেলাই কিন্তু লাভ নহ'ব লেটছ কল আৱাৰ চেল্ফ ফাৰ্ষ্ট ঠিক আছে মই এইখিনিতে এটা বিৰতি ল'ম তাৰ পাছত আৰু কিছু গুৰুত্বপূৰ্ণ প্ৰসংগ আছে আলোচনা কৰিম এটা ব্ৰেকৰ পিছত কেৱল ঠগ প্ৰবঞ্চনাই খবৰ নহয় আপোনাৰ সমস্যাও খবৰ আপোনাৰ প্ৰাপ্তিও খবৰ দৈনিক জীৱনৰ দৈনিক খবৰৰ বাবে দৈনিক অসম অসমবাসীৰ সৈতে অসমবাসীৰ হৈ 61 বছৰৰ গৰিমা অক্ষুণ্ণ ৰাখি আপোনাৰ কাষলৈ নতুন ৰূপত কেৱল ৰাজনীতিৰ খবৰেই খবৰ নহয় কেৱল হত্যা হিংসাই খবৰ নহয় কেৱল ঠগ প্ৰবঞ্চনাই খবৰ নহয় আপোনাৰ সমস্যাও খবৰ আপোনাৰ প্ৰাপ্তিও খবৰ দৈনিক জীৱনৰ দৈনিক খবৰৰ বাবে দৈনিক অসম অসমবাসীৰ সৈতে অসমবাসীৰ হৈ 61 বছৰৰ গৰিমা অক্ষুণ্ণ ৰাখি আপোনাৰ কাষলৈ নতুন ৰূপত কেৱল ৰাজনীতিৰ খবৰেই খবৰ নহয় কেৱল হত্যা হিংসাই খবৰ নহয় কেৱল ঠগ প্ৰবঞ্চনাই খবৰ নহয়
আপোনাৰ সমস্যাও খবৰ, আপোনাৰ প্ৰাপ্তিও খবৰ। দৈনিক জীৱনৰ দৈনিক খবৰৰ বাবে দৈনিক অসম। অসমবাসীৰ সৈতে অসমবাসীৰ হৈ ৬১ বছৰৰ গৰিমা অক্ষুণ্ণ ৰাখি আপোনাৰ কাষলৈ নতুন ৰূপত। কেৱল ৰাজনীতিৰ খবৰেই খবৰ নহয়। পুনৰ উভতি আহিছোঁ, আপোনালোকে চাই আছে হেশ্বটেগ, আৰু আজি আমি কথা পাতি আছোঁ দেশৰ আৰু অসমৰো শেহতীয়া কিছু পৰিস্থিতিক লৈ আৰু মুখ্যমন্ত্ৰীৰ এটা ষ্টেটমেণ্ট। মই এই মুহূৰ্তত আমাৰ সৈতে যিহেতু জয়দীপ শইকীয়া ডাঙৰীয়া আছে, শইকীয়া ডাঙৰী এতিয়া মানে অসম আৰু বাংলাদেশৰ যদি আমি কথাটো চাওঁ বা অসম আৰু চীনৰ কথাটো যদি চাওঁ, তেতিয়াহ'লে আমাৰ অসমৰ প্ৰতি থ্ৰেটটো বিশেষকৈ বাংলাদেশ আৰু চীনৰ পৰা। ইতিমধ্যেই মুখ্যমন্ত্ৰীয়ে যিখিনি কথা ক'লে, এতিয়া চিকেন নেকৰ কথা বাৰে বাৰে কৈ থকা হৈছে, মাত্ৰ হয়তো ২০-২২ কিলোমিটাৰ বহল এটা এৰিয়া। সেই চিকেন নেকৰ পৰাই অহৰহ এটা আক্ৰমণৰ ভাবুকি আহি থকা হৈছে, বা সেই চিকেন নেকৰ জৰিয়তেই বাংলাদেশে ভাৰতক এটা কেপচাৰৰ বা সেই পাৰ্টটো কেপচাৰৰ এটা ভাবুকি বাৰে বাৰে আহি থকা হৈছে। শেহতীয়াকৈ তেওঁলোকৰ এই ভাবুকিটো বেছি শক্তিশালী হৈছে, কাৰণ তেওঁলোকে পাকিস্তানলৈ, আমি যিমানখিনি পঢ়িলোঁ সিদিনাখন, পাকিস্তানৰ শীৰ্ষ সামৰিক নেতৃত্বৰ পৰা তেওঁলোকে এটা প্ৰতিৰক্ষা সহযোগিতা বিচাৰিছেই। তাৰ বাহিৰেও তেওঁলোকে এটা যিটো তেওঁলোকৰ বাৰম্বাৰ বৃহত্তৰ এখন বাংলা ৰাষ্ট্ৰৰ কথা তেওঁলোকে বাৰে বাৰে এখন মানচিত্ৰ, সেইখনো হেনো পাকিস্তানক তেওঁলোকে প্ৰদান কৰিছে। গতিকে ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকে হয়তো অলপমান এটা সাহস বা এটা শক্তি তেওঁলোকে পাইছে, বা অসমৰ প্ৰেক্ষাপটত যদি আমি কথাখিনি কওঁ, এতিয়া এই বিষয়টোক লৈ সলিউশ্যন বা সমাধান সূত্ৰ কেনেকৈ উলিয়াব পাৰি? আপোনাৰ এটা বৰ ফেমাছ লাইন অফ এমিনিটি, ভাৰত আৰু চাইনাৰ যি বৰ্ডাৰক লৈ আপুনি এটা সলিউশ্যনৰ কথা কৈছিলে, সেইটো বিষয়ে খুব চৰ্চা হৈছিল। গতিকে সামগ্ৰিকভাৱে আপুনি কি ভাবে যে ঠিক আছে, অসমৰ যিটো বিদেশী প্ৰব্ৰজন সেইটো এটা বৰ ডাঙৰ সমস্যা, কিন্তু তাৰ সমান্তৰালকৈ কিন্তু আক্ৰমণৰ সমস্যাখিনিও আছে, বা মুখ্যমন্ত্ৰীয়ে যিটো কথা এই মুহূৰ্তত ভয় খাইছে যে দিল্লী সদৃশ পৰিস্থিতি এটাও কিন্তু উদ্ভৱ হ'ব পাৰে। মই খুব চমুকৈ 3টা বস্তু উত্থাপন কৰিব খুজিছোঁ। প্ৰথম কথা, শিলিগুৰি কৰিডৰ। যোৱা বছৰ মোক 33 কোৰে কিনোট এড্ৰেছ দিবলৈ বেংডুবিত মাতিছিলে। আপোনাৰ বেছ 33 কোৰে তাত মোক স্কল অফ অনাৰ দিয়া গৈছিলে তাহানিৰ জেনেৰেল অফিচাৰ কমাণ্ডিং কো-কমাণ্ডাৰ BPS কৌশিকে। তাত মই কৈছিলোঁ আৰু চবেই সন্মত হৈছিলে যে শিলিগুৰি কৰিডৰ হেজ বিন কমপ্লিটলি radicalized. Now the illegal migrants from Bangladesh are marrying into Hindu Nepali women in that area. আৰু ইছলামিক নেপালী সংঘ বুলি এটা আছিলে এমন ৰেগুলেশ্যনৰ আগত, পিছত এতিয়া কি হ'ল মই নাজানো, কিন্তু মই যোৱা বছৰ যেতিয়া মই এই ছেমিনাৰত কিনোট এড্ৰেছটো দিছিলোঁ, আৰু বহু ছিনিয়ৰ লেফটেনেণ্ট জেনেৰেল, মেজৰ জেনেৰেল আদি আছিলে, ৰাকেশ শৰ্মা, শৌকিত চৌহান, তেখেতসকলো আছিলে, মই কিনোট এড্ৰেছটো দিছিলোঁ। সেইটো এটা বৰ ইম্পৰ্টেণ্ট কথা। আমি শিলিগুৰিৰ কথাটো অহৰহ কৈ আছোঁ, আৰু তাৰ ওচৰত এটা কথা ক'ব লাগিব, বাই ৱে অফ ডাইগ্ৰেছিং, ডেট এতিয়া অলপ আমি এই 33 কোৰ আৰু 33 কোৰৰ GOC-জন মোৰ জুনিয়ৰ, মোৰ RIMC জুনিয়ৰ জুবিন মেনৱালা, লেফটেনেণ্ট জুবিন মেনৱালা, তেখেতৰ লগত মই কথা বতৰা পাতোঁতে এইটো কথা ওলাইছে, এইটো নাম চাম ল'ব নালাগে, তথাপিও যিহেতু আমি এটা নেশ্যনেল ছিকিউৰিটিৰ কথা কৈ আছোঁ, এই জাগাখিনি খুব টনকিয়াল কৰিছে, খুব ফৰ্টিফাই কৰিছে, যিহেতু খুব ইম্পৰ্টেণ্ট কিছুমান এয়াৰ বেছেছ ইনক্লুডিং হাছিমাৰা, ৰেফেল আছে এটচেট্ৰা, আৰু লালমনিৰহাট আপুনি জানে ইটো পাৰে আছে জানো, আৰু মোৰ ৰিপৰ্ট মতে চাইনাই তাত ড্ৰোন কিছুমান পঠিয়াইছে, আৰু ইটছ এ পচিবিলিটি তেওঁলোকে এটা শক্তিশালী ৰাডাৰ তাত তেওঁলোকে হয়তো প্ৰস্তুত কৰিছে বা স্থাপন কৰিছে। ঠিকে কৈছে, সেই ভালনাৰেবিলিটিটো দূৰ কৰিবলৈ আমি চেষ্টা চলাম, আৰু নিশ্চয় আমি সক্ষম হওঁ, কিয়নো আমি আৰ্ম ফ'ৰ্চেছ ইজ পাৰহেপছ far more alert than any other forces, as I have said, any other agency, forces, whatever. The only working force in the country is the Indian Armed Forces. সেইটো মই খুব সাব্যস্তভাৱে ক'ব খোজোঁ। দ্বিতীয় কথা, আমাৰ মুখ্যমন্ত্ৰী ডাঙৰে যোনটো কথা কৈছে সেইটো মই শলাগ লৈছোঁ, তেখেতে খুব টাইমলি এটা কশ্যন দিছে, আৰু এই যে চিম্পেথাইজাৰ্ছবিলাকক আটক কৰা হৈছে বা আটক কৰিম বুলি কৈছে, এইটো বৰ ভাল পদক্ষেপ, কিয়নো the demographic jungle of Lower Assam
which is almost 99% বুলি ক'ব পাৰি, these people are informed by influences from across the border. আৰু এতিয়াতো ইউনিট চৰকাৰ বুলি নকওঁ মই, it is a illegitimate চৰকাৰ, it is completely anti-India. 100টা ধৰক মই কথাটো যদি হাইপথেটিকেলি কওঁ যে 100টা মানুহ সোমাইছে, তাৰে 2টা মানুহ হ'লেও ৰেডিকেলাইজ হয়। আৰু মোৰ এটা থিয়ৰী আছে, আৰু মোৰ নেশ্যনেল ছিকিউৰিটি কাউন্সিলৰ মুৰব্বী যোনটো বছ আছিল সতীশ চন্দ্ৰই অলপতে কিতাপ এখন লিখিছে, তাত মোৰ নামটো উল্লেখ কৰিছে যে জয়দীপ ফাইটাৰ গেটৱে থিয়ৰী। তাৰমানে কি, বাংলাদেশৰ পৰাই এই সালাফিষ্ট উইল কাম ইনচাইড, use the lower Assam as a safe haven, and then make their way to the mainland and perpetrate terror exactly like what they did in Mumbai 26/11 আৰু এই ৰেড ফৰ্টতে কৰিছে। যদি মানুহে ভাবে যে অকল জেইছ-ই-মহম্মদে এই কামখিনি কৰি আছে, কিন্তু খুব এইটো ভুল হ'ব। এতিয়া there is a duality of sinister agenda, I would say trinity. এটা তুৰ্কীও সোমাইছে দেই। The way Turkey helped Pakistan during Operation Sindoor, and China do 80% মানে percent, they are the main supplier of weaponry to Pakistan. এতিয়া আমি চাৰিওফালৰ পৰাই মানে বেৰি ধৰিছে আমাক। সেইকাৰণে অসমত আৰু প্ৰথমতে যদি arms come into lower Assam, it is a matter of hours before they reach Guwahati. আৰু ইয়াত যে এটা ডাঙৰ এটা কাণ্ড নহ'ব, আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিশ্চয় on the basis of very reliable information inputs, intelligent input has made this particular statement. And I don't think there is any politics in it. I'm not a political man, but I really actually congratulate him for that. আৰু আপুনি লাইন অফ এবিটি কথাটো কৈছে, সেইটো মই 2014 ট্ৰেক টু ডায়লগ চাইনাৰ লগত কৰিছিলোঁ। এইটো আৰু মই ভাবিছিলোঁ যে টিয়ানজিনত যোৱাৰ পিছত আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এই বস্তুটো আগলৈ নিব। কিন্তু দেখিলোঁ যে বস্তুটো অলপ সন্দেহজনক, কিয়নো পাকিস্তানে এতিয়াও চীনৰ পৰাই বহু পৰিমাণত আৰ্মছ আৰু এমিউনিশ্যন লৈ আছে। দে আৰ অল ৱেদাৰ ফ্ৰেণ্ডছ। বাংলাদেশেও এক্সপেক্ট কৰি আছে চীনৰ পৰা। হয়, সেইকাৰণে আমি উই ডোণ্ট ৱান্ট এ টু ফ্ৰণ্ট ৱাৰ। ওৱান অফ দ্য বেষ্ট থিংছ টু হেভ বিন ডান একচুৱেলি, আৰু মই সদায় ছাব ছেক্টৰৰ কথা কৈছোঁ, কামেং ছেক্টৰৰ কথা কৈছোঁ, লাইন অফ এমডিৰ কথাটো কৈছিলোঁ। Our military diplomacy should actually concentrate and try and sort of solve this border problem once forever, so that we don't have a second front. We just can concentrate on the western border. That is very important. আৰু শেষত মই এটা কথা ক'ব খোজোঁ, এইটো বৰ গুৰুত্বপূৰ্ণ। 200 মিলিয়ন মাইনৰিটি আমাৰ দেশত বসবাস কৰে। মই এইটো কেতিয়াও নকওঁ যে গোটেইবোৰ ৰেডিকেলাইজ বা এণ্টি ইণ্ডিয়া। তাৰে 5% যদি ৰেডিকেলাইজ হয়, আমি 3টা কাম কৰিব লাগে। মই ৰেকমেণ্ডেশ্যন হিচাপে কওঁ আপোনাৰ শ্ৰোতাসকলে শুনক, দৰ্শকক শুনক। The first thing is to segregate the minority community from the ill effects of this, the Salafists who are trying to sort of radicalize them. কি কৰে, কেনেকৈ কৰে, সেইটো আমাৰ intelligence agency, which has been a great failure by the way, I still maintain that, should look into it. As a matter of fact, I think the entire intelligence agency should be completely revamped. There should be a paradigm shift in the intelligence setup of this country, particularly the internal intelligence agency and its head. Number 2, I think by kinetic means or otherwise, we should sever the link between the people in Pakistan or in Bangladesh. মানে যোনটো ছেকেণ্ড ৰাউণ্ড অফ লিডাৰশ্বিপ আছে, এইটো আমি কিবা কাৰণত কাইনেটিক মিনছত এই বস্তুটো কাটি দিব লাগে, যাতে লিংকটো কাটি যায়। আৰু দ্বিতীয়তে আৰু বহুত ইম্পৰ্টেণ্ট, আৰু মই যেতিয়া গভৰ্ণমেণ্ট অফ আছামত আছিলোঁ, আমি অলপ চেষ্টা কৰিছিলোঁ আৰু সফলো হৈছোঁ। ক'বলৈ মই ভাল পাইছোঁ এইখিনি সময়ত যে আমি বিশেষকৈ গুৱাহাটী চহৰত বহুত মুছলমান আমি মছজিদে গৈ পেলাই মুৰব্বীসকলক চিগনেচাৰ কম্পেয়াৰ কৰাইছোঁ। তেতিয়া ইছলামিক ষ্টেটৰ ভয়টো অলপ বেছি আছিলে, আৰু কৈছিলে they were denouncing. We got people like Nahid afraid to sing against this alien agenda. আৰু সেইকাৰণে it is important that we use the minorities of India who are the targeted population as a foil against the
নেফেৰিয়াছ এলিয়েন এজেণ্ডা ৰাইট ৰাইট অসমৰ মুছলমানবিলাকে যেতিয়া পাট্ৰাচিলে পিঅ'কত যায় মই ইণ্টাৰোগেট কৰোঁ স্পেচিয়েল ব্ৰাঞ্চত কাহানী 2001 চনত যেতিয়া মই এডভাইজাৰ আছিলোঁ এতিয়া মই গম পাওঁ যে তেখেতসকলক আচলতে বহুত ধৰণৰ বেলেগ ধৰণৰ কাম কৰিব কৈছিলে টু এছাচিনেট পিপল লাইক চিনিয়ৰ বিজেপি লিডাৰ্ছ এটচেট্ৰা সিহঁতে গট ডিছাৰ্টেড এণ্ড কেম বেক আৰু চাৰেণ্ডাৰ কৰিলে আপুনি মনত আছে 2001 চনতে 2000 চনত there was an en masse surrender of the Hizbul Mujahideen in Assam সেইকাৰণে অসমীয়া মুছলমানক আৰু থাকিব পাৰে কিন্তু যোনটো কথা মুখ্যমন্ত্ৰী ডাঙৰে কৈছে these are people who have infiltrated from Bangladesh and they using the demographic jungles of Lower Assam as a gateway to mainland India বঙাইগাঁও ডাঙৰ এটা ব্লাষ্ট কৰিলে দিল্লী যোনটো ব্লাষ্ট কৰাৰ গৈ পেলাই গোটেই মানে এণ্টায়াৰ গ্লোবল এটা শ্বক এটা পাইছে সেইটো নহয় বৰপেটাত হ'লে নহয় গুৱাহাটীত হ'লেও নহয় গতিকে গতিকে মুখ্যমন্ত্ৰীৰ এই মন্তব্যটোক লৈ এতিয়া বহুতে এইটো পলিটিকেল এটা মন্তব্য বুলি মই সেই বিষয়টোলৈ আহি আছোঁ মই আৰু এটা ঠিক আছে মই আৰু এটা বিৰতি লৈছোঁ 30 ছেকেণ্ডৰ মতামত নহয় কিন্তু এই কথাটোত মই বৰ ভাল পাইছোঁ আৰু মই ভাবোঁ যে ইফ হি কণ্টিনিউজ ইন দিছ পাৰ্টিকুলাৰ ৱে ইন avant-garde courageous manner I think tomorrow Assam will be a Shangri-La ঠিক আছে মই আহি আছোঁ শইকীয়া ডাঙৰীয়া মই 30 ছেকেণ্ডৰ এটা বিৰতি ল'ব লাগিব তাৰপিছত পুনৰ উভতি আহি আছোঁ আপোনালোকে চাই থাকক হেছটেগ হিংসাই খবৰ নহয় কেৱল ঠগ প্ৰবঞ্চনাই খবৰ নহয় আপোনাৰ সমস্যাও খবৰ আপোনাৰ প্ৰাপ্তিও খবৰ দৈনিক জীৱনৰ দৈনিক খবৰৰ বাবে দৈনিক অসমবাসীৰ সৈতে অসমবাসীৰ হৈ 61 বছৰৰ গৰিমা অক্ষুণ্ণ ৰাখি আপোনাৰ কাষলৈ নতুন ৰূপত কেৱল ৰাজনীতিৰ খবৰেই খবৰ নহয় পুনৰ উভতি আহিছোঁ মই এই মুহূৰ্তত কৰ্ণেল ৰজা কাটিল আপোনাৰ ওচৰলৈ আহিছোঁ ইতিমধ্যে আপুনি এটা কথা কৈছিলে যে এটা শব্দ বৰকৈ ব্যৱহাৰ কৰা হয় সেইটো হৈছে ইণ্টেলিজেন্স ফেইলিয়াৰ ঠিক তেনেকৈ আৰু এটা শব্দ খুব এতিয়া ব্যৱহাৰ হৈ আছে এণ্টি নেশ্যনেল কিন্তু এণ্টি নেশ্যনেল বুলি কোৱাৰ পাছতো এটাই পৰিতাপৰ কথা এয়াই যে তেওঁলোক ভাৰতীয় নাগৰিক তেওঁলোকে ভাৰতৰ মানুহ কিন্তু তেওঁলোকে ভাৰতৰ বিৰুদ্ধে কাম কৰি আছে এটা বহুতে প্ৰশ্ন সোধে যে হু আৰ দে যিয়ে ভাৰতক হেট কৰে বা ভাৰতৰ বিৰুদ্ধে কাম কৰি আছে সেইটো এটা বৰ সহজ প্ৰশ্ন নহয় আচলতে কিন্তু এটা কথা ঠিক যে যেনেকৈ কাশ্মীৰত এটা মেণ্টেলিটি ডেভেলপ কৰা হৈছে একাংশ মানুহৰ পৃষ্ঠপোষকতাত যে ভাৰতবৰ্ষখনে কেনেকৈ আমাক ছাপ্ৰেছ কৰিছে বা কেনেকৈ আমাৰ বিৰুদ্ধে কাম কৰিছে ঠিক তেনেকৈ হয়তো শইকীয়া ডাঙৰীয়াই কোৱা ধৰণে এই বাংলাদেশ বৰ্ডাৰখিনিতো এই ধৰণৰ এটা মেণ্টেলিটি ডেভেলপ হ'বলৈ বৰ এটা বেছি সময় নালাগিব যদিহে ইনফিল্ট্ৰেশ্যনটো বন্ধ নহয় বা এই ধৰণৰ যোগাযোগটো বন্ধ নহয় আৰু সেই কামটো যদি আমি বন্ধ কৰিব নোৱাৰোঁ তেতিয়াহ'লে কিন্তু অসমৰ ভিন্ন প্ৰান্ত বঙাইগাঁৱৰ কথা ক'লে গুৱাহাটীও হ'ব পাৰে এই ধৰণৰ ঠাইসমূহ কিন্তু কেতিয়া দিল্লীলৈ পৰ্যবেক্ষিত হয় বা পেহেলগামলৈ পৰ্যবেক্ষিত হয় সেয়া কোনেও ক'ব নোৱাৰে এতিয়া এই ক্ষেত্ৰত আপোনাৰ মতামতটো কেনেকুৱা যে এপ্ৰ'চটো কেনেকুৱা হ'ব লাগে সেয়া লাগে ভাৰত চৰকাৰৰ হওক বা ইণ্টেলিজেন্সৰে হওক মানুষ এইটো কথা সঁচা যে ইনফিল্ট্ৰেশ্যন যদি হৈ থাকে আমাৰ বৰ্ডাৰ্ছত ফ্ৰম এনি অফ দ্য কাণ্ট্ৰি নট অনলি বাংলাদেশ ইভেন ইফ মায়ানমাৰৰ ছাইডৰ পৰা হয় বা এনেকৈ হয় ইট ইজ এ ডেঞ্জাৰাছ থিং বাট কিন্তু আজিৰ যুগত ইনফিল্ট্ৰেশ্যন ইজ নট জাষ্ট ফিজিকেল ইনফিল্ট্ৰেশ্যন অফ পিপল ইনফিল্ট্ৰেশ্যন ইজ ইলেক্ট্ৰনিক ইট ইজ ছ'চিয়েল মিডিয়া এভৰিথিং এতিয়া যদি আপুনি চাই যে যোনবিলাক ইণ্ডিয়াৰ ভিতৰত কিছুমান এটেক হৈছে বম ব্লাষ্ট আগতো হৈছে which are who are Indian citizen at least on paper সিহঁতৰ ৰেডিকেলাইজেশ্যন যোনটো হৈছে ইটছ এ প্ৰচেছ যোনটো ইণ্টাৰনেলি কিছুমান মানুহ আছে আৰু এক্সটাৰ্নেলি ইনফ্লুৱেঞ্চেছবিলাক আৰু এইটো আজিকালি বেছি ইজি হৈ গৈছে এতিয়া আপোনাৰ ইমানখিনি মিনছ আছে যে আপুনি এটা মানুহক ইণ্ডিয়াৰ ভিতৰতে ইমানখিনি ব্ৰেইন ৱাছ কৰিব পাৰে ৰেডিকেলাইজ কৰিব পাৰে যে সেই মানুহটোৱে নিজেই এইটো কাম কৰি দিব যদি এই ডক্টৰগৰাকীৰ কথা যোনটো পাতি আছোঁ আমি যোন ছাছপেক্ট হয় তেওঁৰ হাজবেণ্ডৰ মই ইণ্টাৰভিউ এটা চাইছিলোঁ তেওঁৰ হাজবেণ্ডে কৈছে যে তেওঁৰ ৱাইফ বোলে এটা টাইমত ৱাজ নট এট অল ইভেন ইণ্টাৰেষ্টেড ইন ৰিলিজিয়াছ থিংছ বিচাইড বিং ৰেডিকেলাইজ
চ' হ'ব পাৰে কথাটো সঁচা মিছা নাজানো, কিন্তু যদি ইফ ইউ টেক চ' ইট টেক্স টাইম। গতিকে এইটো বস্তু যে মানে হাউ টু ষ্টপ দিছ ৰেডিকেলাইজেশ্যন থ্ৰু ইলেক্ট্ৰনিক এণ্ড ছ'চিয়েল মিডিয়া, সেইটো এটা বিৰাট ইম্পৰ্টেণ্ট থিং হয়, সেইটো কথা। নাও কামিং টু দ্য বাংলাদেশ পইণ্ট প্ৰপাৰ, মই এটা কথা ক'ম চাওক, এটা কথা হয়, দেৰ ইজ এ ফেমাছ বুক অন জিঅ' পলিটিক্স কল দ্য ৰিভেঞ্জ অফ জিঅ'গ্ৰাফি, ৰবাৰ্ট কাপলান বুলি এখন ফেমাছ US ষ্ট্ৰেটেজিষ্ট আছে, তেওঁ লেখা। তো তেওঁ এইটো কয় যে চাওক, জিঅ'গ্ৰাফি এনেকুৱা এটা বস্তু হয় যোনে দুখন দেশৰ মাজৰ ৰিলেশ্যনশ্বিপটো ইজ অলৱেজ ডিপেণ্ডেণ্ট অন দেয়াৰ জিঅ'গ্ৰাফি। এণ্ড যোনটো ফেমাছ কোট হয় যে ইউ কেন চুজ ইয়ৰ ফ্ৰেণ্ডছ নট ইয়ৰ নেইবাৰ্ছ। গতিকে আমি এতিয়া ভাৰত দেশৰ যোনবিলাক আমাৰ নেইবাৰিং কাণ্ট্ৰি আছে, সেইটো আছে, উই কেনট ডু আৱে উইথ ইট। এতিয়া তাৰ ভিতৰত যদি চাইনা আৰু পাকিস্তানৰ লগত আমি ভাবোঁ যে সিহঁতৰ লগত আমাৰ ফ্ৰেণ্ডশ্বিপ হ'ব বা সিহঁতে আমাৰ লগত কঅপাৰেশ্যন কৰিব, আই থিংক দেটছ লাইক আ ফুলছ পেৰাডাইজ, because there are obviously it's not going to happen. And even with China to mane kyunki there is a Pakistanor logot to baru ideological area ase, China logot because it's a clash of interest. But anyway, coming to the point, gotike baki kikhon junlak amar neighboring country ase, Nepal, Bangladesh, Myanmar, and in the south Sri Lanka aru Maldives, aru to a large extent I'll include Afghanistan also. Ei kikhon dekhor logot amar relationship to bhal kora, ভাল মানে অকল এনেকুৱা নহয় যে ইউ আৰ লাইক ডুইং হোৱাট দে ৱান্ট, সিহঁতৰ লগত এটা কাৰ্টে প্লেন্স এচিভ কৰা। গতিকে সিহঁতৰ মানুহ, সিহঁতৰ চইল, সিহঁতৰ এজেঞ্চিবিলাকে ইউজ কৰিব নোৱাৰক ইণ্ডিয়াৰ এগেইনষ্টে, সেইটো এটা বিৰাট ইম্পৰ্টেণ্ট বস্তু হয় আমাৰ গোটেই ডিছপজিশ্যনৰ কাৰণে, ডিপ্ল'মেটিক, পলিটিকেল এণ্ড মিলিটাৰী ডিপ্ল'মেচিৰ কাৰণে। আৰু এইটো কথাত মই কওঁ যে বাংলাদেশৰ যোনটো বস্তু হয়, ৱেডাৰ উই লাইক ইট অৰ নট, বিকজ তুমি যোনটো ক'লা চিকেন কৰিডৰ থিং, যিমানখিনি হয় Bangladesh is something we need to get hold of, get to have some influence over. Keneke hetu achieve kora para hetu eta diplomatic or political domain or moi etu nazam, this is something we cannot wish away. কিন্তু কৰ্ণেল আদিল ডাঙৰীয়া, এতিয়া বাংলাদেশ এতিয়া আপুনি ভাবেনে are they in a state to fight against or declare war against India? তেওঁলোকতো এতিয়া সেই ষ্টেটত কেতিয়াও নাছিলে, এতিয়াও নাই, কিন্তু তাৰ পাছতো তেওঁলোকে এই ধৰণৰ কাৰ্যকলাপত লিপ্ত হোৱাৰ এই ধৰণৰ এটা সন্দেহ কৰিব পাৰি নেকি যে দে আৰ গেটিং ছাপৰ্ট ফ্ৰম আ বিগাৰ পাৱাৰ? সেইটোৱে মানে চাওক, সেইটোতো তেওঁলোকে ডাইৰেক্টলি কিবা এখন ৱাৰ ডিক্লেয়াৰ কৰাত দেৰ ইজ ভেৰি মিনিমাল চান্সেছ, আৰু সেইটো হ'ব নাই। কিন্তু যদি তেনেকুৱা এটা চিটুৱেশ্যন হয় উইথ পাকিস্তান বা চাইনা, তাত যে ইহঁতে এটা they will play a role which will be anti-India, হেতুৰ এটা সদায় ডেঞ্জাৰ থাকে। আৰু চাওক, বাংলাদেশ ইভেন উইদাউট এ ৱাৰ চিটুৱেশ্যন, আমি যদি নৰ্থ ইষ্টতে লওঁ, আমাৰ গোটেই যোনবিলাক আমি এটা লং ষ্ট্ৰেচ অফ ইনচাৰ্জেঞ্চি আণ্ডাৰগ' কৰিছোঁ, নট অনলি অসম, নাগালেণ্ড, আপোনালোকে চবেই জানে সেইটো দুখন কাণ্ট্ৰিৰ soil has been used against us, that is one is Myanmar, one is Bangladesh. গতিকে এতিয়া ৱাৰতে যে সিহঁতে আহি এটেক কৰিব তেনেকুৱা নহয়, এই এনেকেই কৰি। আৰু আপুনি ভাবকচোন, আমি উই আৰ অল চিলড্ৰেন ফ্ৰম দ্য 80s, আমিতো দেখিছোঁ উলফা ইনচাৰ্জেঞ্চি আৰু বাকীখিনিও দেখিছোঁ। ভাবকচোন কিমান এটা, হাউ মেনি লাইফছ উই হেভ লষ্ট, হাউ হোৱাট আ বিগ difficult time we have all passed through, আৰু তাৰ কাৰণে এইবিলাক বাংলাদেশ was definitely responsible by making its land. কিন্তু এতিয়া শেহতীয়া যিকেইটা ইনচিডেণ্ট হৈ গ'ল, পেহেলগাম হওক বা একেবাৰে ৰিচেণ্ট দিল্লী বা ইয়াৰ আগে পাছে সৰু সুৰা ঘটনাবিলাক, উই কেনট টেক ফৰ গ্ৰাণ্টেড, আমি কাকোৱে টেকেন ফৰ গ্ৰাণ্টেড কৰিব নোৱাৰোঁ আজিৰ প্ৰেক্ষাপটত। কাৰণ কোনে কি অভিসন্ধি ৰচি আছে, কেতিয়া ভাৰতবৰ্ষ, কাৰণ ভাৰতবৰ্ষই চাৰিওফালৰ পৰা এতিয়া শত্ৰুৰে আৱৰা এখন দেশ, গতিকে কাকো আমি এতিয়া টেকেন ফৰ গ্ৰাণ্টেড হিচাপে ল'ব নোৱাৰোঁ। সেয়া লাগে সৰু বাংলাদেশেই হওক বা ডাঙৰ পাকিস্তান, চাইনাই হওক বা পাকিস্তানেই হওক। গতিকে তেওঁলোকৰ কেনেধৰণৰ ইনফৰমেশ্যন ইয়াৰ পৰা গৈ আছে, তেওঁলোকৰ পৰা কেনেধৰণৰ ইনফৰমেশ্যন আহি আছে, সেইখিনি বৰ ডাঙৰ কথা আজিৰ তাৰিখত। আৰু সেইকাৰণে হয়তো শইকীয়া ডাঙৰীয়াই কোৱা ধৰণে হয়তো এটা ডাঙৰ এটা ৰিচাফলৰ প্ৰয়োজন নিশ্চয় হৈছে। মই এইখিনি আৰু এটা বিৰতি ল'ম, তাৰপিছত অনুষ্ঠানৰ শেষ অংশলৈ উভতি আহিম। কেৱল হত্যা হিংসাই খবৰ নহয়, কেৱল ঠগ প্ৰবঞ্চনাই খবৰ নহয়, আপোনাৰ সমস্যাও খবৰ, আপোনাৰ প্ৰাপ্তিও খবৰ। দৈনিক জীৱনৰ দৈনিক খবৰৰ বাবে দৈনিক অসম, অসমবাসীৰ সৈতে, অসমবাসীৰ হৈ ৬১ বছৰৰ গৰিমা অক্ষুণ্ণ ৰাখি আপোনাৰ কাষলৈ নতুন ৰূপত। কেৱল ৰাজনীতিৰ খবৰেই খবৰ নহয়,
কেৱল হত্যা হিংসাই খবৰ নহয়, কেৱল ঠগ প্ৰবঞ্চনাই খবৰ নহয়, আপোনাৰ সমস্যাও খবৰ, আপোনাৰ প্ৰাপ্তিও খবৰ। দৈনিক জীৱনৰ দৈনিক খবৰৰ বাবে দৈনিক অসম। অসমবাসীৰ সৈতে অসমবাসীৰ হৈ ৬১ বছৰৰ গৰিমা অক্ষুণ্ণ ৰাখি আপোনাৰ কাষলৈ নতুন ৰূপত। সংসলৈ উভতি আহিছোঁ। মই বৰঠাকুৰ ডাঙৰীয়া এটা কথা এতিয়া আপোনাৰ পৰা জানিম, যিহেতু মুখ্যমন্ত্ৰীয়ে যিখিনি কথা ক'লে, মুখ্যমন্ত্ৰীয়ে নাম উল্লেখ কৰি কৈছে যে এইসকলে এই বিষয়টোক লৈ ধেমালি কৰিছে বা এই বিষয়টোক অতি টুলুঙা মন্তব্য কৰিছে, যাৰ ফলত গ্ৰেপ্তাৰ কৰা হৈছে। ১৫ জনৰ নাম ইতিমধ্যে কৈছে, একেবাৰে ৰঙিয়াৰ পৰা বৰপেটাৰ ৰ'দলৈকে। এতিয়া যিটো মই তুলনাটো এইকাৰণেই কৰি আছোঁ, কাৰণ পাকিস্তান আৰু বাংলাদেশ দুইখনকে আমি যিহেতু এতিয়া দুইখনৰ কথাই পাতি আছোঁ, এফালে পূব এফালে পশ্চিম। যেনেকৈ কাশ্মীৰত পত্থৰবাজি বুলি যিটো আছিলে, বা শিলা বৰ্ষণ কৰা যিখিনি মানুহ আছিলে, বা ভাৰতীয় সেনা গো বেক বুলি কোৱা মানুহ আছিলে, তেওঁলোকৰ ভিতৰৰ যিটো মানসিকতা, সেই একেই মানসিকতাটো কোনোবা ভাৰতীয়ই সন্ত্ৰাসবাদীৰ হাতত মৃত্যু হ'লে ফেচবুকত ধেমেলীয়া কথা লিখা বা ফেচবুকত ফূৰ্তি কৰা, তেওঁলোকে বা ইমোজিৰ জৰিয়তে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰা, ঠিক একেই মানসিকতা। হয়তো ক'ৰবাত তেওঁলোকৰ প্ৰকাশভংগীটো অলপমান বেলেগ বেলেগ হয়। এতিয়া এই দিল্লীৰ ঘটনাৰ পাছতে একাংশ এওঁলোকক গ্ৰেপ্তাৰনো কিয় কৰিছে? এওঁলোকে এই ফেচবুকত সেই ঘটনাৰ সমৰ্থন কৰিছে, কোনোবাই আওপকীয়াকৈ হ'লেও, কোনোবাই তাতে হাঁহি থকা ৰিয়েকশ্যন দিছে। মই আজি পৰ্যন্ত দেখিছোঁ, আজি পুৱাৰ ভাগত এটা ব্ৰেকিং আহিলে যে দিল্লীত আৰু এটা বিস্ফোৰণৰ শব্দ শুনা গৈছে, মানুহখিনিৰ মাজত ভয় শংকা, তাৰ মাজতে ৬-৭জন মানে তাতে এটা ধেমালি ৰিয়েকশ্যন দিছে বা এটা তেওঁলোকৰ হাঁহি উঠিছে এই ঘটনাটো শুনি। গতিকে এই ধৰণৰ মানসিকতা ডেভেলপ হোৱাটো অসমৰ বাবেও কিন্তু বৰ চিন্তনীয় কথা। মুখ্যমন্ত্ৰী ইতিমধ্যে এৰেষ্টৰ, আৰু মুখ্যমন্ত্ৰীয়ে কৈছে যে ইয়াতকৈও যদি তেওঁলোকৰ ফেচবুক প্ৰফাইলসমূহ বা তেওঁলোকৰ সামাজিক মাধ্যমৰ প্ৰফাইলসমূহ চেক কৰি থকা হৈছে, যদি ইয়াতকৈও কিবা অধিক তেওঁলোকে তথ্য পায়, নিশ্চয় ইয়াতকৈও কাঢ়া ব্যৱস্থা গ্ৰহণ কৰা হ'ব। এতিয়া ইয়াৰ আগতে যিখিনি ঘটনা সংঘটিত হৈ গ'ল, আলফালা ইউনিভাৰ্চিটিৰ লেবৰেটৰী কেনেবাকৈ ব্যৱহাৰ কৰা হৈছিল নেকি, এইখিনি তদন্তও কৰি থকা হৈছে। গতিকে আপুনি কৈ থকাৰ ধৰণে একাংশ শিক্ষিত মানুহ যেতিয়া এই ধৰণৰ প্ৰত্যক্ষ সংঘাতত লিপ্ত হয়, কথাবিলাক আৰু বেছি ভয়ংকৰ হৈ উঠে। কিন্তু মই ইয়াৰ আগতে এটা কথা কৈছোঁ, চিকেন নেকৰ ওপৰত বহুত ডিছকাশ্যন হ'ল। চিকেন নেকটো ফিজিকেলি কেপচাৰ কৰিব নোৱাৰে, সেইটো মানে মানুহক এনেকুৱা হৈছে কি কাইলৈ বাংলাদেশ বা পাকিস্তান চাইনাই মিলি কৰিব নোৱাৰে। ইণ্ডিয়ান আৰ্ম ফ'ৰ্চেছ, পেৰামিলিটাৰী ফ'ৰ্চেছ তাত একেবাৰে আছে, ডেট কেনট বি ডান। মানে যিটো ছেফেষ্ট কৰিডৰ বুলি কৈ আছে, সেইটো সত্য কথা নহয়। ছেফেষ্ট কৰিডৰটো হয় আমাৰ, কিন্তু তাৰপৰা এতিয়া সেইটো বৰ্ডাৰ মাইগ্ৰেশ্যন, এনেকুৱা ৰেডিকেল এলিমেণ্টছৰ পঠোৱা, বাংলাদেশ বা হয়তো পাকিস্তানক সহায় কৰা প্ৰায় টেৰৰ গ্ৰুপক পঠোৱা, সেইবোৰ কৰিব পাৰে, কিন্তু ফিজিকেলি চিকেন নেকক কেপচাৰ কৰিব আই ডোণ্ট থিংক চ'। মই এটা কথা কওঁ, 71ত যুদ্ধ হ'ল, 65ত হ'ল, দে নেভাৰ এটেম্পটেড। এতিয়া তাহাঁতে ডেফিনেটলি তাত ডেম'গ্ৰাফি বদলি হৈছে। এতিয়া যিটো মিক্স পপুলেশ্যন আছিলে, এতিয়া পপুলেশ্যন ডেম'গ্ৰাফি হৈছে, মাইগ্ৰেশ্যন হৈছে, সেইবোৰ হ'ব, ৰেডিকেলাইজেশ্যন হ'ব, টেৰৰ গ্ৰুপ এটাত আহিব পাৰে, সেইটো হয়। দ্বিতীয় কথা, আপুনি কোৱা কথাটো, এই যিটো দিল্লীত ব্লাষ্ট হ'ল, ইণ্ডিয়াত 18 ক্ৰ'ৰলৈকে মুছলিম পপুলেশ্যন আছে, ইমানখন প্ৰতিটো ষ্টেটতে মুছলিম আছে, কিন্তু আমাৰ অসমৰে মানুহে কিয় ছাপৰ্ট কৰিছে, এইটো বৰ দুখৰ কথা। অইনটো হায়দৰাবাদত মুছলিম আছে, দিল্লীত আছে, চবেই দুখ কৰিছে, কিন্তু আমাৰ 10-12টা মানুহ বা যিমানে, ইট ইজ ভেৰি ছেড, খুব দুখৰ কথা। মই ভাবোঁ ল'ব লাগে, তাৰ এৰেষ্ট কৰিব লাগে, দে শুড বি মানে ট্ৰিটেড এজ এ মানে বেয়াকৈ ক্ৰিমিনেল হিচাপে কৰিব লাগে। কেনট ডু নহয়, এইখন দেশত এবচলিউটলি এইখন দেশত থাকে, ইয়াৰ ৰেচন খাইছে, আৰু তাহাঁতে তাত ঘটনা হৈছে, দুখ প্ৰকাশ নকৰি ছাপৰ্ট কৰিছে। মই ভাবোঁ এইটো CM নিশ্চয় ষ্টেপ ল'ব। আৰু থাৰ্ড পইণ্টটো হৈছে, এটা ডাঙৰ ইনচিডেণ্ট হ'ব বুলি যিটো হ'ব পাৰে, সেইটো ডেফিনেটলি তেওঁলোকে কৰিব পাৰে, চেষ্টা কৰিব, সেইকাৰণে আমি সাৱধান হ'ব লাগিব। কিন্তু মোৰ কথাটো কৈছে, প্ৰতি জেগাতে পুলিচ থাকিব নোৱাৰে, প্ৰতি জেগাতে ইণ্টেলিজেঞ্চ এজেঞ্চি থাকিব নোৱাৰে। আমি চবেই চিটিজেন হিচাপে সেইখিনি অলপ দায়িত্ব কৰিব পাৰিলে, কি এই ঘৰটো ধৰক ফৰ এক্সাম্পল, এই হস্পিটেলটো যিটো মেডিকেল ইউনিভাৰ্চিটি 3টা লৈ বহুত দিনৰ পৰা এইবোৰ কৰি আছে, কোনোবাই এতিয়া অলপ এলাৰ্ট হ'লহেঁতেন, তেনেহ'লে ৰক্ষা হ'লহেঁতেন। সেইকাৰণে আমাৰো বহুত দায়িত্ব আছে, প্ৰতিজন নাগৰিকৰ দায়িত্ব টু ছাপৰ্ট দ্য
গভৰ্ণমেণ্ট সেইটোতো হয় বৰ্তমান কৰি কিন্তু তাৰ মাজতে এই ধৰণৰ কথা অসমৰ ক্ষেত্ৰত যদি আমি কওঁ অসমে বহুত বেয়া দিন দেখিছে তাৰ মাজতে যোৱা বছৰ 15 আগষ্টৰ দিনটোতে যিখিনি হ'ল আলফাই ক'লে হঠাৎ ফোন কৰি যে ইমান ঠাইত আমি বোমা থৈছোঁ কেইবা ঠাইতো বোমা উদ্ধাৰ হ'ল ক'ৰবাত নহ'লেই উদ্ধাৰ সেইটো এটা বৰ ডাঙৰ লিকেজ নহয় এইটোতো ডেফিনেটলি লিকেজ এইটো ফেইলাৰ হৈছে আমি ইণ্টেলিজেঞ্চে গম নাপাওঁ ইণ্টেলিজেঞ্চ এজেঞ্চি যিটো জয়দীপ শইকীয়াই কৈছে আমাৰ কাৰ্গিল ৱাৰৰ পিছত ইণ্টেলিজেঞ্চ এজেঞ্চিবোৰ ৰিভেম্প কৰিছিলে এটা টেকনিকেল ইণ্টেলিজেঞ্চৰ 4টামান পাৰ্ট আছে এটা হিউমেন ইণ্টেলিজেঞ্চ গ্ৰাউণ্ডত যিবোৰে কৰে এটা টেকনিকেল ইণ্টেলিজেঞ্চ এটা ছিগনেল ইণ্টেলিজেঞ্চ এইবোৰৰ কোঅৰ্ডিনেশ্যন হ'ব লাগে আৰু কোঅৰ্ডিনেশ্যন হৈ আছে নহ'লে মই ভাবোঁ কাশ্মীৰত মানুহ ধৰাৰ পিছত বাকী গোটেইখন ষ্টেটে এক্টিভেট হৈছে হাৰিয়ানা UP কাম কৰিছে তথাপি আৰু কোঅৰ্ডিনেশ্যন লাগে থাৰ্ড ইম্পৰ্টেণ্ট মই আৰ্মি ফালৰ পৰা কৈছোঁ ইণ্টেলিজেঞ্চ যিটো গুৰুত্ব পাব লাগে আমাৰ দেশত ইমান নাই যিটো CIA বা পাকিস্তান ISI বা তেনেকুৱা যিটো গুৰুত্ব আছে আমাৰ ইণ্টেলিজেঞ্চটো অলপ বেক খেলি এই ইণ্টেলিজেঞ্চৰ অগুমেণ্ট কৰিব লাগে আৰু ছাপৰ্ট দিব লাগে আৰু লাগিলে মানে এতিয়াও স্কোপ আছে লাগে আমাৰ আৰ্মিতে আপুনি চাবচোন আমাৰ মই আৰ্মিত আছিলোঁ যদি এটা এটা জেগাত ইমান সৈন্য থাকে আমি ইণ্টেলিজেঞ্চ 2-3টা মান থাকে আমাৰ কম মানুহে কাম কৰে তথাপি এতিয়া আৰু অগুমেণ্ট কৰা জৰুৰী থাৰ্ড পইণ্ট এটা মই লাষ্ট পইণ্ট কৈছোঁ চাইনাই টেৰৰিজিমক ছাপৰ্ট নকৰে আমাক সেই NSCN-IMক 50ত ছাপৰ্ট কৰিছিলে তেতিয়া তাৰপৰা কৰা নাই চাইনা কাৰণ তাহাঁতে টেৰৰিজিমৰ পৰা পাকিস্তানত টেৰৰিষ্টে চাইনিজ মানুহ বহুত মাৰিছে চাইনিজ ইঞ্জিনিয়াৰ বহুত মাৰিছে প্ৰতিটো চাইনিজ ইঞ্জিনিয়াৰ কাৰণে 2টা পাকিস্তানী প্ৰটেকশ্যন দিয়ে সেইকাৰণে মই ভাবোঁ আমি কিবা কাৰণে চাইনাৰ লগত এটা ৰিলেশ্যন এইটো ক্ষেত্ৰত ভাল কৰাটো খুব দৰকাৰ আমি তেতিয়া চাইনাই পাকিস্তানক প্ৰেছাৰ দিব পাৰিব আমাৰ এই ক্ষেত্ৰত মই ভাবোঁ তেওঁলোকে আমাৰ লগত সহযোগ কৰাৰ চান্স আছে ঠিক আছে মই নৱদা মই শেষত আপোনাৰ ওচৰলৈ আহিছোঁ এতিয়া কথাটো হৈছে উপস্থাপনৰ প্ৰেজেণ্টেশ্যনৰ এতিয়া আমি যিমানখিনি কথা পাতিলোঁ আমি নন পলিটিকেল কথা পাতিছোঁ সম্পূৰ্ণৰূপে এতিয়া অসমৰ প্ৰতি থ্ৰেট আছে বুলি মুখ্যমন্ত্ৰী কোৱা কথাটো আমি গুৰুত্ব সহকাৰে ডেফিনেটলি ল'ম তাৰ সমান্তৰালকৈ দিল্লীত ইমান অকস্মাত এটা বিস্ফোৰণ হৈ গ'ল আৰু এনেকুৱা নহয় যে কোনোবা এটা আইচলেটেড জেগাত ফুটিছে একদম হাব এটাত ফুটিছে মানুহ মৰিছে গতিকে আমি সকলো কনচাৰ্ণ হোৱাটো ইম্পৰ্টেণ্ট কিন্তু এই মন্তব্যবিলাক পলিটিকেল হৈ গ'লে অলপমান এতিয়া আপুনি ভাবে নেকি যে মুখ্যমন্ত্ৰীৰ উপস্থাপনটোত কেনেবাকৈ বিভিন্ন বিষয়ে সাঙুৰি পেলাই কৰাৰ কাৰণে এটা ৰং মেছেজ যাব যিটোৱে ক'ৰবাত নহয় ক'ৰবাত বিষয়টো আকৌ ডাইভাৰ্ট কৰি পেলাব এইটো হ'ব নালাগে হ'ব মুখ্যমন্ত্ৰী ঠিকে কৈছে এইটো হ'ব পাৰে আৰু আমিতো দেখিছোঁ আমিতো গুৱাহাটীৰ ব্লাষ্ট দেখিছোঁ বা অসমৰ বিভিন্ন ঠাইত দেখিছোঁ এতিয়া বহুত ভাল অৱস্থা আমি আকৌ সেই পুৰণা দিনলৈ ঘূৰি যাব নালাগে তাৰ কাৰণে যিটো বৰ্তাকৰ যিটো কৈছে জনসাধাৰণৰ দায়িত্ব আছে আৰু জনসাধাৰণে ভাবিব নালাগে যে কেৱল আৰক্ষী বা সেনা বাহিনী বা ইণ্টেলিজেন্সে কামটো মোৰ কোনো দায়িত্ব নাই এইটো আচলতে হ'ব নালাগে কিন্তু চৰকাৰৰ কিন্তু পলিটিকেল উইল লাগিব চৰকাৰে মই ভাবোঁ ভাৰত চৰকাৰে কেতিয়াবা বহুত এই বিষয়টো পলিটিকেলি ডিল কৰিব লাগিব কথা কয় প্ৰয়োজনতকৈ বেছি কয় প্ৰয়োজনতকৈ বেছিকৈ তেওঁলোকে ডিটাৰমাইন বুলি দেখুৱায় কিন্তু সময়ত তেওঁলোকে দুৰ্বল এইটো কথা মই যিটো বাৰম্বাৰ যিটো কৈছোঁ যে বাংলাদেশক খাদিব লাগে সেই বাংলাদেশৰ 15,000 মানুহক কলকাতাত দিল্লীত আশ্ৰয় দিয়াৰ কি যুক্তিটো আছে এইটো সিহঁতে ডাবল ষ্টেণ্ডাৰ্ড কথা এটা যদি বাংলাদেশে যাবই লাগে লেটছ ষ্টাৰ্ট ফ্ৰম হাছিনাক আমি কিয় ৰাখিব লাগে আৰু হাছিনা এপলজি নকৰে কিয় হাছিনাৰ দিনত কি হিন্দু টেম্পল কি ভাঙা নাছিলে হাছিনাৰ সময়ত কি হিন্দুসকল আহিব লগা হোৱা নাছিলে সেই হাছিনা ইজ টেকিং ষ্টেটাছ হিন্দু মেজৰিটি কাউণ্ট্ৰি হাছিনাৰ দিনতেইটো আমি কাখন ইমপ্লিমেণ্ট কৰিবলগীয়া হৈছে কটক ইমান আমি ৰিপৰ্ট কৰিছোঁ গতিকে হাছিনা শুড ষ্টে হিয়াৰ বাট উইথ এন এপলজি টু হিন্দু যে মই 2009 বা 2024 মই হিন্দু ৰক্ষা কৰিব নোৱাৰিলোঁ আজি মই দুৰ্ভাগ্য হিন্দু দেশত আছোঁ গতিকে এপলজি কৰক আৰু ভাৰত চৰকাৰে কি কাৰণে হাছিনা এছালাম বুলি শব্দটো কথা পাইছে লেট হাৰ গিভ এছালাম ন' প্ৰব্লেম কিন্তু এছালামো নিদিব আৰু স্পষ্টকৈ কথা নক'ব এইটো কি লুকাভাগু খেলি আছে এইটোতো ঠিক নহয় ইয়াৰ দ্বাৰা ভাৰত আৰু বাংলাদেশৰ সম্পৰ্ক যদি ভাল হোৱাৰ মই ভাবোঁ প্ৰথম চৰ্ত হ'ব লাগে হাছিনাক ইয়াৰ পৰা বিদায় দিব লাগে হাছিনাক আপুনি য'ত ৰাখে ত'ত ৰাখক হাছিনাক আমি কি কাৰণে বাটৰ কচু আমি গাত ঘূৰি কি কাৰণে ল'ব লাগে কি যুক্তিত আমি ৰাখিব লাগে হাছিনাৰ প্ৰতি আমাৰ কি দায়বদ্ধতা আছিলে এইটো যদি কৰে আদাৰৱাইজ হাছিনাই ক'ব ইউনিছৰ কাৰণে সম্পৰ্ক হৈ আছে আৰু ইউনিছে ক'ব হাছিনাৰ কাৰণে সম্পৰ্ক ফাইনেলি অসম সুৰক্ষিত হ'ব লাগে দেশ সুৰক্ষিত হ'ব লাগে কিন্তু পলিটিকেল উইল ভেৰি ভেৰি ইম্পৰ্টেণ্ট মই আপোনাক যদি একদম শেষত মই 1 মিনিটত এটা কথা জানিবলৈ বিচাৰিছোঁ এটা একদম মানে বটম লাইন যে নেইবাৰিং কাণ্ট্ৰিৰ সৈতে ডিল কৰাৰ ক্ষেত্ৰত ভাৰত চৰকাৰে ক'ৰবাত নহয় ক'ৰবাত ভুল কৰিছে নেকি উইথ ৰেফাৰেঞ্চ টু আছাম ভুল কৰিছে তাত সন্দেহ নাই আমি যদি জয়শংকৰক আমি যদি বহুত এপ্ৰিচিয়েট কৰোঁ ডিপ্ল'মেট কেনট বি এ মিনিষ্টাৰ ডিপ্ল'মেট বেলেগ বস্তু মিনিষ্টাৰটো বেলেগ বস্তু মই ভাবোঁ জয়শংকৰক বহুতে প্ৰশংসা কৰিছে মই নাভাবোঁ জয়শংকৰ হেজ ডান এ গুড জব মই ভাবোঁ সি ফেইল কৰিছে সেইকাৰণে উই শুড চেঞ্জ এ ফৰেন মিনিষ্টাৰ এইকাৰণে
যে ক'ৰবাত এটা ব্যুৰ'ক্ৰেটিক যিটো ছেটআপত কাম কৰা মানুহ এটা মন্ত্ৰী হ'লে তাৰ বহুত সমস্যা হয় আৰু মই ভাবোঁ আমি এইটো ক'বলৈ ক'ৰবাত ডিপ্ল'মেট কাৰণেতো সংকৰ তাৰ মানে নাই আপুনি দেখুৱা গোটেই ভাৰতবৰ্ষৰ ছাৰাউণ্ডিং ভূটানখন বাদ দি গোটেইকেইখন আমাৰ শত্ৰু এইটোতো ঠিক নহয় এখন দেশৰ চাৰিওফালে শত্ৰু গোটেইখন দেশ বা আমি ভাল এইটো কেনেকৈ হয় আৰু সেইটো সাৰ্ভাইভেল হ'বই নোৱাৰে কেতিয়াও মই 30 ছেকেণ্ড সময় শইকীয়া ডাঙৰী কিবা ক'বলৈ বিচাৰিছে হয়তো মই 30 ছেকেণ্ড সময় শইকীয়া ডাঙৰী আৰু আদিল ডাঙৰীক দিব পাৰিম হয় policy is concerned I think our neighborhood active policy is not going this মই নিজে মৰেললৈ গৈছিলোঁ অলপতে মই দেখিলোঁ যে কোনো পৰ্যায়ে যেতিয়া ইয়াত চিভিল ষ্ট্ৰাইক চলি আছে এক্টিভ পলিচি ইজ জাষ্ট এ নন ষ্টাৰ্টাৰ আৰু নেইবাৰহুড ফাৰ্ষ্ট পলিচি যি ধৰণে মানে টম কৰা হৈছিল 2014 চনত মোদী ডাঙৰে যেতিয়া কৰনেশ্যন হৈছিলে কিন্তু একেবাৰে আগ নবঢ়িলে কিন্তু মই ৰঞ্জিতৰ কথা এটা ক'ব খুজিছোঁ যে জনসাধাৰণৰ দায়িত্ব আছে কিন্তু we are paying taxes to a particular intelligence agency or whatever I think there is a time and enough is enough the time has come for a complete rehaul of the intelligence setup ঠিক আছে আৰু আমি মানুহজনক বা এজেন্সিৰ মুৰব্বীজনক আমি প্ৰমোশ্যন দিছোঁ ফৰ হিজ ফেইলিয়াৰ্ছ এই কথাটো মই এটলিষ্ট সেইখিনি কথাও কিন্তু খুব ইম্পৰ্টেণ্ট মই কৰ্ণেল আদিল 30 ছেকেণ্ডছ Just one point, মই মানে again reinforce কৰিব খোজো যে we need to definitely do something about our relationship with our neighboring countries. মই নেপালৰ লগত বহুত associated হয় because মই গোৰ্খা ৰেজিমেণ্ট কমাণ্ড কৰিছিলোঁ মই তেওঁৰ লগত মই লাষ্ট ইয়েৰো গৈছিলোঁ that things are not that good about what people now think about India and we need to work on that. This is my very strong. আপুনি শেষত খুব ইম্পৰ্টেণ্ট কথা এটা ক'লে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আটাইকেইগৰাকী অতিথিক এই কথাটো বহুত ডাঙৰ কথা আচলতে এইটো কথা আচলতে এঘণ্টাৰ ভিতৰত সামৰিব পৰা কথাই নহয় কাৰণ ইমানখিনি বিষয় থাকে ইমানখিনি বিষয় সাঙুৰি পেলাই কথাখিনি আলোচনা কৰিবলগীয়া হয় ইমানেই স্পৰ্শকাতৰ বিষয়টো যে এঘণ্টাৰ ভিতৰত সামৰাটো নিশ্চয় সম্ভৱ নহয় কিন্তু আজি আমি একেবাৰে নন পলিটিকেলি কথাখিনি পাতিবলৈ চেষ্টা কৰিছোঁ ইয়াত কোনো কংগ্ৰেছ বিজেপি ফাইট কৰিবলৈ বিচৰা নাই যিটো অভিযোগ প্ৰতি অভিযোগ হৈ আছে চৰকাৰে কি কাৰণে ডিফেন্সিভ বোৰ্ড লৈছে বা এই ধৰণৰ কথাখিনি আমি পাছতো আলোচনা কৰিব পাৰিম কিন্তু এটা নিড অফ দি আৱাৰ ইজ মুখ্যমন্ত্ৰীয়ে যিটো কথা কৈছে কাশ্মীৰ সদৃশ এটা পৰিস্থিতিৰ উদ্ভৱ হ'ব নালাগে দেশৰ কোনো প্ৰান্ততে এতিয়া অসম যিহেতু একেবাৰে বাংলাদেশৰ গাতে লাগি থকা এখন ৰাজ্য আৰু তাৰ পৰা কিমান ভয়ংকৰ এটা সমস্যা আমাৰ ইতিমধ্যেই হৈ আছে আমি গম পাওঁ আৰু ইয়াৰ পাছত আকৌ এটা দিল্লী সদৃশ পৰিৱেশ আমি কেতিয়াও আশা নকৰোঁ এই ক্ষেত্ৰত ভাৰত চৰকাৰে ইণ্টেলিজেন্সে অসম চৰকাৰে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পাৰে কৰক কিন্তু এটা কথা ঠিক যে মানুহখিনিৰ ভৱিষ্যত আৰু মানুহখিনিৰ জীৱন নিৰাপত্তা সেইখিনি সুনিশ্চিত হ'ব লাগে ইয়াৰ লগে লগে আজিৰ হেছটেগ বিদায় লৈছোঁ নমস্কাৰ তালুকদাৰক জ্বৰৰ দুৰ্বলতাৰ পৰা বচাব বিচাৰিলে মাতিলেহে কেৱল ৰাজনীতিৰ খবৰেই